সকলোকে নমস্কাৰ মই ঋতুৰাজ তোমালোকে চাইছা ঋতুৰাজ চাইন্স আৰু মেথছ নামৰ চেনেলটো আমি কোনটো অধ্যায় পঢ়াই আছোঁ মন্ত্ৰ চাইন তোমালোকৰ আমি পঢ়িছোঁ তেৰ নম্বৰ অধ্যায় ভিডিঅ'বোৰ ডেইলি দিব পৰা নাই কিছুমান অসুবিধাৰ কাৰণে তথাপি মই চেষ্টা কৰি আছোঁ যাতে যেনেকৈ বাদ তোমালোকৰ তেৰ নম্বৰ চেপ্তাৰটো মই যিহেতু কৈছোঁ যে মই পঢ়াই দিম বুলি গতিকে মই তোমালোকক পৰীক্ষাৰ এইচ এল চি পৰীক্ষাৰ আগত শেষ কৰি দিবলৈ আৰু যদি টাইম হয় মই চেপ্তাৰবোৰ দি থাকিবলৈ চেষ্টা কৰিম কিন্তু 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 তোমালোকে নিজৰ পৰা পঢ়ি থাকিবা মোৰ ভিডিঅ'টো চাইছা ভাল কথা চোৱা নাই তথাপিও মই বেয়া নাপাওঁ তোমালোকে নিজে পঢ়া অৰ্থাৎ লক্ষ্য কি বুজি পোৱা বুজি পোৱা নাই ভিডিঅ' চাইছা ছাৰক সুধিছা সেইটো একো বেয়া কথা নহয় কিন্তু যাতে তোমালোকৰ চেপ্তাৰবোৰ ভালদৰে বুজি পোৱা ভালকৈ অধ্যয়ন কৰিব পৰা আৰু কুৱেশ্যনবোৰ প্ৰিপেয়াৰ কৰা এতিয়া যিহেতু পৰীক্ষাৰ সময় আহি পৰিছে যিসকলে দুহেজাৰ একৈছত পৰীক্ষা দিব তেওঁলোকৰ পৰীক্ষাৰ বাবে চাগে আৰু পৰীক্ষাত টাইম বঢ়াই দিছে জানো মেট পৰীক্ষা আছে তথাপিও তোমালোকৰ বাবে আৰু দুই তিনি মাহৰ সময় আছে এইখিনি সময় ভালকৈ পঢ়া নিশ্চয় পৰীক্ষাৰ ফলাফল ভাল হ'বই অ'কে চেপ্তাৰবোৰ ভালকৈ চোৱা একদম বেচিকখিনি মই কৈ দিওঁ তোমালোকে যদি একদম বেচিক ষ্টুডেণ্ট যে মই ফাৰ্ষ্ট ডিভিজন ছিক্সটি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট এইট্টি পাৰ্চেণ্ট নাইণ্টি পাৰ্চেণ্ট এইখিনি ছাত্ৰ ছাত্ৰী হয় তোমালোকে মেইনলি যি যে নিজেই পড়া পড়ি কিন্তু এই কেটা বস্তু করি পাই এক নম্বর চ্যাপ্টারব কিতাবর চ্যাপ্টারব এন সিআইটি কিতাব কিতাপখন পড়ি পাই তাৰ ভিতৰৰ কুয়েশনব পড়া মস্ত কৰিবা দ্বিতীয়তে কি করবা প্ৰত্যেকটো প্রত্যেকটা কৰিবা করবা প্রশ্নাবলীর মই মানে ভাব এইবার পৰা বহুত পাৰে কিন্তু প্রশ্নাবলী তার তারপর অনুশীলনী চ্যাপ্টার পিছফালে যে কুয়েশনব থাকে সেই অনুশীলনী আর মাজত যেবোৰ যুশন থাকে হৈছে প্ৰশ্ন প্রশ্নাবলী এই চ্যাপ্টার মাঝে মাঝে যে কুয়েশন কিছু লিখা থাকে সেই প্ৰশ্ন প্রশ্নাবলী আৰু অনুশীলনীও করবা ওকে এল সি প্ৰিভিয়াস ইয়াৰ পেপার বিন্দাস কৰি থাকিবা এখন পেপারে চারিবার পাঁচবার কৰি দিবা যদি সময় পোৱা ইমান সময় নহয় অবশ্যই তথাপিও দুবার তিনবার হলেও চাবা প্ৰথমতে কুৱেশ্যনবোৰ কৰিবা এদিন কুৱেশ্যনবোৰ কৰা হ'ল এদিন তুমি পেপাৰখন ল'বা এনে চিষ্টেমত তিনি ঘণ্টাৰ বাবে পেপাৰখন ল'বা গোটেই পেপাৰখন যেতিয়া তোমাৰ গোটেই চেপ্তাৰকেইটা পঢ়া হ'ব পঢ়া হোৱাৰ পিছত তুমি এতিয়া পঢ়া হৈছে তোমালোকে এটা দুটা চেপ্তাৰ পঢ়িব আছে মই জানো তথাপিও তোমালোকে কৰিব পাৰা যে পেপাৰ ল'বা তুমি নিজে ভাবিবা মই যে পৰীক্ষা হলত আছোঁ মই গোটেই পেপাৰখন কৰিব লাগে তিনি ঘণ্টাৰ ভিতৰত নিজকে তিনি ঘণ্টা সময় দিবা কৰিবা তিনি ঘণ্টা হোৱাৰ লগে লগে বহীখন জমা দি দিবা লিখা বন্ধ কৰি দিবা নিজেই তাৰপিছত নিজেই বহিখন চাবা তুমি জানানা নোটত উত্তৰবোৰ আছে বা কিতাপত প্ৰশ্নৰ উত্তৰবোৰ আছে তুমি নিজেই বহীখন চাবা যাতে মই এইখন বহীত কিমান নম্বৰ পাইছোঁ তুমি নিজে নম্বৰ দিবা কিবা ভুল হৈছে কাটি দিবা অ'কে অলপ ষ্ট্ৰিক্টলি বহিখন চাবা পাই দেখা পাইছা সত্তুৰ পাইছোঁ ক'ত ক'ত ভুল হৈছে দেখালা দেখা পালা যে মোৰ বায়'লজি জীৱবিজ্ঞানৰ অধ্যায়বোৰত মই নম্বৰ কম পাইছোঁ সেইকেইটা অধ্যায় তুমি পুনৰ চেষ্টা কৰা পঢ়িবলৈ অ'কে তাৰপিছত আকৌ সেইখন পেপাৰে দিয়া এইবাৰ কিমান পোৱা চোৱা বহুতৰ পেপাৰখন কৰা নহয় তিনি ঘণ্টাত তুমি এবাৰো দিলা কৰা হোৱা নাই কি কৰোঁ আইডিয়া লাগে কি কৰোঁ কি কৰোঁ গুগলত ইউটিউবত চাবা কেনেকৈ পেপাৰখন হাউ টু ছলভ দ্য পেপাৰ ইন থ্ৰী আৱাৰ্ছ এইবোৰ চাই থাকিবা কিন্তু এইবোৰ কৰাই লাভ নাই মেইন কি কাম কৰিবা একদম মই তোমালোকক সহজ কৰিছোঁ পেপাৰখন কৰিছা তিনি ঘণ্টাত তোমালোকৰ বহুতোৰে লেখা নহয় কি কৰিবা তিনি ঘণ্টাত লেখা হোৱা নাই ঘৰত পেপাৰখন প্ৰেক্টিচ কৰিলা যে তিনি ঘণ্টাত লেখা হোৱা নাই কি কৰিবা তুমি পেপাৰৰ যিমানবোৰ কুৱেশ্যন আছে আগতে মুহস্ত কৰি লোৱা তিনিদিনমান সময় দিয়াত পেপাৰৰ কুৱেশ্যনবোৰ আৰু এনচাৰবোৰ মুহস্ত কৰা অ'কে গোটেইখিনি কুৱেশ্যনৰ এনচাৰ জানা তুমি এতিয়া তাৰপিছত তুমি ট্ৰাই কৰা যে মই এইবাৰ মনত ৰাখিবা মই তিনি ঘণ্টা ঠিক কৰিব লাগিব মই এইটো বস্তুত ইমান সময় দিব লাগিব ৰচনাখনত মই আধা ঘণ্টা টাইম দিম এনেকৈ পাঁচ নম্বৰী কুৱেশ্যনত মই বিছ নম্বৰ বিছ মিনিট সময় দিম এনেকৈ টাইম বান্ধি লোৱা তাৰপিছত কৰিবলৈ চেষ্টা কৰা দেখিবা তোমাৰ তিনি ঘণ্টাত সম্পূৰ্ণ হ'বই অ'কে নহ'লে আৰু কমুৱাই দিবা যে ৰচনাখন মই ইমানখিনিয়ে দীঘল লিখিম কাৰণ মোৰ লিখা নহ'ব নহ'লে মেইন ফ'কাছ কি গোটেইখন পেপাৰ কুৱেশ্যন এনচাৰ কৰিব লাগিব অ'কে এইটো মেইন ফ'কাছ ৰাখিবা এইবোৰ কিছুমান বেছিক কথাৰ পিছত মই কৈ থাকিম লাগে আজি অলপ কৈ দিলোঁ তথাপিও গতিকে ষ্টাৰ্ট কৰোঁ আমি তেৰ নম্বৰ অধ্যায়ৰ আজি দ্বিতীয়টো ভিডিঅ' প্ৰথম ভিডিঅ'ত মই অলপ বুজাই দিছোঁ যে বিদ্যুৎ প্ৰৱাহৰ চুম্বকীয় ক্ৰীড়া বস্তুটোনো কি যে বিদ্যুৎ প্ৰবাহিত হ'লে তাঁৰ এডালৰ মাজে বিদ্যুৎ গৈছে তাৰ ফলত চুম্বক সৃষ্টি হৈছে এটা চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে সেই বস্তুখিনি বুজাই দিলো তাৰ বাবে তুমি দুটা বস্তু মনত ৰাখিবা দুজন চাইণ্টিষ্টন কেতিয়াবা পৰীক্ষাত সুধি দিয়াৰ বাবে মই কৈ দিছোঁ চাইণ্টিষ্ট দুজনৰ নাম মন ৰাখি দিবা যে বিদ্যুৎ প্ৰভাৰ চুম্বকীয় ক্ৰীড়াৰ লগত জড়িত পোনপ্ৰথম চাইণ্টিষ্টন কোন অৰ্চেড কিতাপত নাম আছে ফুল নামটো মন কিতাপত আছে বঢ়িয়া চাই ল'ব পাৰিবা তথাপি অৰ্চেড বুলি মনত ৰাখিবা অৰ্চেড অৰ্চেড মনত ৰাখিবা মেক্সুৱেল দেখিব পাৰা মেকচুৱেলবোৰৰ নাম তোমালোকে এনে মনত ৰাখি থৈ দিবা কেতিয়াবা সুধিব পাৰে যে বিদ্যুৎ প্ৰৱৰ চুম্বকীয়া ক্ৰিয়াৰ লগত জড়িত চাইণ্টিষ্ট কেইজন বিজ্ঞানী কেইজনমানৰ নাম লিখা তেতিয়া তোমালোকে বিণ্ডাছ লিখি দিবা যে কি অৰ্চেড মেক্সুৱেল ফেৰাডে তিনিটাই সুধিবা দুটা সুধিব পাৰে অকে এইকেইটা তোমালোকে মনত ৰাখি থৈ দিবা বুজি পাইছা নহয় তাৰপিছত আমি কি পঢ়িছিলো যে চুম্ব কাক বোলে পঢ়িছিলো যে চুম্বক এডালৰ চাৰিওফালে যিখিনি ঠাইত চুম্বকৰ বল অনুভৱ হয় তাক চুম্বক ক্ষেত্ৰ বোলে তাৰপিছত পঢ়িছিলো যে বলৰেখা কাক বোলে বলৰেখাৰ ধৰ্ম কাক বোলে ধৰ্ম কি কি অকে এইখিনি বস্তু আমি পৰিছিলোঁ যে চুম্বক বলাৰে সাকিছিল মনত আছেনে এইডাল কি এইডাল আছিল দণ্ড চুম্বক এডাল দাণ্ডাৰ দৰে যিবোৰ চুম্বক থাকে দীঘল দীঘল চুম্বক চাৰিগুণীয়া সেইডাল হৈছে দণ্ড চুম্বক আয়তৰ দৰে দেখি তোমালোকে আয়তকাৰখনক তেনেকুৱা দেখি অ'কে এইডাল দণ্ড চুম্বক এটা ঠাইত কি থাকে উত্তৰ মেৰু দক্ষিণ মেৰু আমি জানো উত্তৰ মেৰু উত্তৰ মেৰু কি বিকৰ্ষণ উত্তৰ মেৰু দক্ষিণ মেৰু আকৰ্ষণ কৰে এইখিনি কথা সকলোৱে জানো তাৰপিছত কি হ'ল যে এই চুম্বকৰ চাৰিওফালে কি থাকে কিছুমান ৰেহা থাকে যাক কোৱা হয় চুম্বক বল ৰেহা যিবোৰ উত্তৰ মেৰুৰ পৰা দক্ষিণ মেৰুলৈকে থাকে এনেকৈ এইবোৰ হৈছে কাল্পনিক ৰেখা মই নেক্সট যোৱা ক্লাছত পঢ়াই দিছোঁ তোমাৰ এইবোৰ এইবোৰ হৈছে কিছুমান কাল্পনিক ৰেখা যিবোৰ চুম্বক বলৰে আৰু চুম্বক বলৰ দেখাবোৰ পৰীক্ষাত আহি দেই এই চেপ্তাৰটোৰ বহুত হৈছে ছাৰ কেনেকুৱা কুৱেশ্যন আহিব কি কি আহিব এনেকুৱা কুৱেশ্যনে আহিব চুম্বক বলৰে শাখাক বোলে চুম্বক বলৰে শাখা আঁকি দেখুওৱা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তোমালোকে পি ভি এছ এৰ কুৱেশ্যনটো চাবা তাৰপিছত ইয়াৰ প্ৰশ্নাবোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেইবোৰ কৰিব লাগিব তাৰপিছত ইয়াৰ দিশটো সুধিব উত্তৰৰ পৰা দক্ষিণ মেৰুলৈ তাৰপৰা উত্তৰ মেৰুৰ পৰা ওলাই দক্ষিণত সোমাই বুজি পাইছা উত্তৰৰ পৰা দক্ষিণ গতিকে এনেকৈ এৰ' এটা দি দিব লাগিব এৰ' এইবোৰক এৰ' বুলি কয় এৰবোৰ দি দিবা পৰীক্ষাত নহ'লে গ'ল্লা বাবা অ'কে এইটো মনত থাকিল তাৰপিছত যোৱা ক্লাছত এটা কথা কোৱা নাছিলোঁ মই অ'কে এইবোৰ আঁকিছোঁ যোৱা ক্লাছত তাৰপিছত যোৱা ক্লাছত এটা কথা কোৱা নাছিল তোমালোকে বঢ়িয়াকৈ নোট কৰি লিখি ল'বা নোট হিচাপে যে চুম্বক বলৰে সাৰ দিশ চুম্বক বলৰে সাৰ দিশ চুম্বকডালৰ অন্তৰ্ভাগত চুম্বক বলৰে সাৰ দিশ চুম্বকডালৰ অন্তৰ্ভাগত দক্ষিণৰ পৰা উত্তৰলৈ হয় ইম্পৰ্টেণ্ট পইণ্ট নোট কৰি লিখি থৈ দিয়া চুম্বক বলৰে সাৰ দিশ চুম্বকডালৰ অন্তৰ্ভাগত দক্ষিণৰ পৰা উত্তৰলৈ হয় এজ এ হাৰ্ড কুৱেশ্যন পৰীক্ষাত আহিব পাৰে টান কুৱেশ্যন হিচাপে বহুতে ভুল কৰি থৈ আহিব উত্তৰৰ পৰা দক্ষিণ লিখি থৈ আহিব কিন্তু তোমালোকে যিহেতু ভালকৈ বুজিম বুলি আহিছা গতিকে তোমালোকে ভুল কৰিব নোৱাৰা কাৰণ তোমালোকে সময় দিছে মই বুজিব বিচাৰিছোঁ চেপ্তাৰটো গতিকে তোমালোকে ভুল কৰিব নোৱাৰা মনত ৰাখিবা চুম্বকডালৰ বহিৰ্ভাগত অৰ্থাৎ বাহিৰত এইডাল চুম্বক ইয়াৰ বাহিৰ ভাগত চুম্বক বলাৰেহাৰ দিশ উত্তৰৰ পৰা দক্ষিণ উত্তৰৰ পৰা দক্ষিণ ইয়াৰ উত্তৰ ইয়াৰ দক্ষিণ উত্তৰৰ পৰা দক্ষিণ হ'ল চুম্বকডালৰ বাহিৰভাগত মনত থাকিব লিখি থ'ব ল'বা চুম্বক বলাৰেহাৰ দিশ উত্তৰৰ পৰা দক্ষিণ কিন্তু চুম্বকৰ অন্তৰ্ভাগত এই চুম্বকডালৰ ভিতৰত অ চুম্বকৰ ভিতৰতো বলৰেহা থাকে আৰু এই চুম্বকৰ ভিতৰত বলৰেহাৰ দিশ কাৰণ বলৰেহাবোৰ কাল্পনিক বাস্তৱ নহয় তোমালোকে দেখা নোপোৱা বলৰেখাবোৰ চকুৰে আৰু এইবোৰ কল্পনাৰে কৰা হৈছে গতিকে এই কাল্পনিক ৰেহাবোৰ চুম্বকডালৰ অন্তৰ্ভাগত কোনফালৰ পৰাই দক্ষিণৰ পৰা উত্তৰ অৰ্থাৎ এনেকুৱা এই বস্তুটো মনত মন রাখবা কি চুম্বকর অন্তর্ভাগত চুম্বক বলরে হাড় দি দক্ষিণের পর উত্তর গতি গতিকে চুম্বক বলরে হাব একটা বন্ধ বক্র গতিম্বক বলরে হা বুধবার চুম্বক বলরে হা ব্যাশ এবার বন্ধ বক্র কিয় বন্ধ বক্র হল চা ইজিলি বুঝি পাবা চা মানে এডাল বলা রেখা দিম হা বলৰেহাটো অসংখ্য থাকে এডাল নৰ্থ এডাল চাউথ এনেকুৱা এডাল বলৰেহা ইয়াৰ দিশ চোৱা এই বলৰেহা এডাল দিশ বহিৰ্ভাগত উত্তৰৰ পৰা দক্ষিণ এইটো অন্তৰ ভাগত ইয়াৰ দিশ কি জানানে দক্ষিণৰ পৰা উত্তৰ চোৱা এটা বক্ৰ হ'লে চোৱাচোন এইটো বক্ৰ এটা হৈছে গতিকে চুম্বক বলৰেহাবোৰ বন্ধ বক্ৰ এইটো কথা মনত ৰাখি থৈ দিবা তাৰপিছত এটা কুৱেশ্যন তোমালোকে লিখিব পাৰা যোৱা ক্লাছত লিখিছিলা নাই মনত নাই মোৰ ভালকৈ গতিকে তোমালোক কৈ দিওঁ লিখিছিলা যদি লিখিব নালাগে আৰু যদি লিখা নাই লিখি ল'বা যে চুম্বক দুডাল চুম্বক বলৰেহাই কিয় কেতিয়াও কটাকতি নকৰে প্ৰশ্নাৱলীটো কুৱেশ্যনটো আছে ইম্পৰ্টেণ্ট কুৱেশ্যন আহিছে পৰীক্ষাতহাই কিয় পোষ্ট কৰি লিখি ল'বা কৈ দিছো তোমালোকক যে দুডাল চুম্বক বল ৰেহাই তোমালোক পোষ্ট কৰি কৰি লিখি যাবা দুডাল চুম্বক বলৰেহাই কেতিয়াও কটাকতি নকৰে কাৰণ যদি সিহঁতে কটাকতি কৰে তেন্তে তাৰ অৰ্থ হ'ব যে কটাকটি কৰা বিন্দুত দিগদৰ্শন যন্ত্ৰৰ কটাই দুটা দিশ নিৰ্দেশ কৰিব কি তাৰ অৰ্থ হ'ব যে কটাকটি কৰা বিন্দুত দিগদৰ্শন যন্ত্ৰই যন্ত্ৰৰ কটাই দুটা দিশ নিৰ্দেশ কৰিব যিটো সম্ভৱ নহয় তাৰমানে দুডাল বলৰেখা কেতিয়াও কটা কাটি নকৰে নিজৰ ভাষাটো লিখিব পৰা মই কৈ দিছোঁ বুজাই দিছোঁ এনেকৈ দুডাল বলৰেখা কেতিয়াও কটা কাটি নকৰে কিয় নকৰে কাৰণটো কি এই যিটো বিন্দুত কাটা কাটি ধৰা হ'ল তুমি ক'লা যে কাটা কাটি কৰিব যদি ধৰি লওক কাটা কাটি কৰিব তেনেহ'লে যিটো বিন্দুত কাটিব এই বিন্দুটোত কাটা কাটি কৰিছে এই বিন্দুটোক দিগদৰ্শন যন্ত্ৰ দ্বিগ্দৰ্শন যন্ত্ৰ মানে বুজাইছোঁ প্ৰথম ক্লাছত কি কম্পাচ আমি যে দিশ চাওঁ উত্তৰ মেৰু উত্তৰ কোনফালে দক্ষিণ কোনফালে কম্পাছ আগৰ দিনত বহুত ব্যৱহাৰ হৈছিল আজিকালি ব্যৱহাৰ নহয় আগৰ দিনত যেতিয়া জাহাজৰ নাবিকবিলাকে দি বিচাৰি আগতেতো গুগুল মেপ নাছিল এতিয়া যেনেকৈ আছে বা মানচিত্ৰ এনেকুৱা ভাল নাছিল তেতিয়াই কম্পাছ চাই চাই যে পশ্চিমত যাম ইউৰোপ যাব লাগে পশ্চিমৰ ভালে আহিছে গতিকে পশ্চিমৰ ভাল হৈ গৈছিল এনেকুৱা কম্পাছ চাই চাই গৈছিল এই কম্পাছত দিগদৰ্শন যন্ত্ৰ বোলে এই দিগদৰ্শন যন্ত্ৰ কটাই দুটা দিশ নিৰ্দেশ কৰিব এটা বিন্দুত দুটা দিশ যিটো সম্ভৱ নহয় এটা বিন্দুত এটাই দিশ হ'ব কিন্তু চুম্বক কলৰেশাৰ যদি কটা কাটি কৰে দুটা দিশ নিৰ্দেশ কৰিব যিটো সম্ভৱ নহয় কাৰণ দুটা দিশ দেখুৱাব নোৱাৰে গতিকে কাটা কাটি কৰিব নোৱাৰে বাক্যটো মনত ৰাখিবা লিখি থৈ দিব পাৰাচোন এডাল চুম্বক আছে তোমাৰ হাতত এটা লোৰ গুৰি আছে এইটো লোৰ গুৰি হা বা পিন এটা আছে লোৱাৰ গজল এটা আছে লোৱাৰ গজল এটা আছে তুমি চুম্বক তালৰ ওচৰত নিলে বেছি জোৰত টানে নে দূৰত নিলে দূৰত নিলে বেছি জোৰত টানে ইয়াক বেছি জোৰত টানিব নে ইয়াক তুমি কোৱা ইয়াক বেছি জোৰত টানিব ইয়াক বেছি জোৰত টানিব নে ইয়াক বেছি জোৰত টানিব নিশ্চয় ইয়াক বেছি জোৰত টানিব কাৰণ ই ওচৰত আছে কাৰণ ই ওচৰত ই দূৰত থাকে বাবে ই লাহে লাহে টানিব এতিয়া পৰীক্ষাত যদি তুমি ওচৰত আছে দূৰত আছে তেনেহ'লে সঠিক উত্তৰ এইটো নহয় কাৰণ ইয়াত আমি বলৰেখাৰ কথা ক'ব লাগিব কেনেকৈছোঁ চোৱা ইয়াৰ কথাটো তোমালোক এতিয়া চোৱা এই কথাটো তোমালোক কেনেকৈ লিখিব লাগিব এটা চেণ্টেঞ্চৰ দ্বাৰা লিখিব লাগিব বাক্য এটাৰ দ্বাৰা যে বুজি লোৱা প্ৰথমতে তাৰপিছত লিখিম আমি যে চুম্বক বলাৰেখাবোৰ য'ত বেছি পৰিমাণে থা হাই থাকিব একেলগে জোক মাৰি আছে চোৱা এইখিনি চুম্বক বলাৰহাবোৰ থোক আছে থোপফাই থোপনা বান্ধি যে একেলগে জুম বান্ধি আছে বুজি পাইছে জুম বান্ধি থোপ বান্ধি য'ত থোপ ফাই থাকিব তাত চুম্বকৰ প্ৰাবল্য সদায় বেছি হ'ব বুজি পাইছা বুজি পাইছা নে নাপোৱা য'ত চুম্বকক বলৰে সাৱধা হাই থোপ পাতি থাকিব যে এটাৰ লগত এটা লগোৱা লগোৱা হৈছে সেই ঠাইবোৰত চুম্বকৰ প্ৰাবল্য বেছি হ'ব অৰ্থাৎ চুম্বকৰ যিটো বল সেই বলটো কি হাঁহাৰে বুজাম বিজ্ঞানী চাইণ্টিষ্ট ভাষাৰে প্ৰাবল্য প্ৰাবল্য মানে এতিয়া বুজি পালা যে কিমান স্পীডত টানিব বা কিমান বল দি টানিব সেইটো কথা কৈছে প্ৰাবল্য শব্দটোৱে যে প্ৰাবল্য ক'ত বেছি হ'ব য'ত চুম্বক বলৰেখাবোৰ বেছিকৈ ঠাহাই থাকিব ইয়াত চোৱা ইয়াত চুম্বক বলৰেখাবোৰ ঠাহাই আছে নে নাই যে একেলগে চুম বান্ধাৰ দৰে হৈ আছে গতিকে ইয়াত যদি তুমি এটা গজল ৰেহা বা লোহাৰ বস্তু ৰাখা ক'তকৈ টানি লৈ যাব কিন্তু ইয়াত থ'লে ইয়াত থ'লে অলপ লাহে লাহে টানিব কাৰণ ইয়াত বলৰেখা কম আছে ইয়াত থ'লে আৰু কমকৈ টানিব কাৰণ তাত আকৌ বলৰেখা কম আছে গতিকে এই দুই মূৰত এই দুইটা মূৰত বলৰেখাবোৰ ঠাহাই আছে একদম জুম বান্ধি আছে গতিকে চুম্বক ক্ষেত্ৰত এই দুই মূৰত বল বেছি অনুভৱ হ'ব অ'কে এতিয়া মেইন কনচেপ্টটো বুজি পালা যে চুম্বক বলৰেখাবোৰ য'ত বেছি পৰিমাণ থাকিব ঠাহাই থাকিব তাত কি হ'ব চুম্বক প্ৰাবল্য বেছিকৈ অনুভৱ হ'ব ইয়াত কিতাপত বঢ়িয়াকৈ লাইনটো দিয়া আছে তোমালোকৰ কিতাপৰ মতে লিখিব পাৰা বুজা মতেও লিখিব পাৰা যে চুম্বক ক্ষেত্ৰৰ আপেক্ষিক প্ৰাবল্য আপেক্ষিক প্ৰাবল্য মানে কি কিমান স্পীডত টানিবা বা কিমান বলেৰে টানিব সেইটো বুজাইছে বলৰে সাবিলাকৰ ওচৰা ওচৰিকৈ থকাৰ মাত্ৰাৰ দ্বাৰা প্ৰদৰ্শিত হয় য'ত চুম্বক বলৰে হাবৰ্থ হাই থাকে তাত চুম্বক ক্ষেত্ৰখন অধিক শক্তিশালী অৰ্থাৎ তাত সংস্থাপিত চুম্বক এডালৰ মেৰুত প্ৰযুক্ত বলৰ মান অধিক ডাঙৰ বুজি পাইছা এইটো কথা কৈছে যে চুম্বক বলৰেখাবোৰ য'ত বেছি পৰিমাণে ঢাহ থাকিব তাত চুম্বক আফেক্টিক প্ৰাবল্য বেছি হ'ব অৰ্থাৎ চুম্বকে বেছি বল দিব পাৰিব অ'কে এইটো কনচেপ্ট বুজি পালা এই সৰু সৰু কনচেপ্টবিলাক মনত ৰাই থৈ দিবা হা তেতিয়া তোমালোকে গোটেইখিনি কথা বুজি পেলাই যোৱা ভিডিঅ'ত মই এটা কথা কৈছিলোঁ যে তোমালোকে প্ৰয়োজনীয় ছেকেণ্ড ইয়েৰ অৰ্থাৎ ফাৰ্ষ্ট ইয়াৰ ফাৰ্ষ্ট ইয়েৰত ছাইন্স ল'লে ফিজিক্সত কি কৰিব লাগিব প্ৰেক্টিকেল কৰি চুম্বক বলৰে সা আঁকিব লাগিব তোমালোকক দণ্ড চুম্বক দি দিব এনেকুৱা এটা দণ্ড চুম্বক দি দিব তোমালোকৰ প্ৰেক্টিকেলটো ইয়াতো আছে কিন্তু তোমালোকে এতিয়া কৰিব নালাগে চাগে হাইস্কুল লেভেল যিটো হাই ছেকেণ্ডেৰী লেভেল অৰ্থাৎ ফাৰ্ষ্ট ইয়াৰত গ'লে কৰিব লাগিব তুমি এনেকুৱা দণ্ড চুম্বক এডাল ল'ব দিব তাৰপিছত তোমাক এটা দিগদৰ সঞ্চ কম্পাছ এটা দিব তুমি কম্পাছটো এনেকৈ পহুৱাই দিবা যেতিয়া কম্পাছৰ কাটাডাল এটা দিশ দেখুৱাব তাত এনেকৈ বিন্দু দিব লাগিব আৰু ইয়াত বহুৱাই দিবা কম্পাছটো তাত এনেকুৱা বিন্দু দেখুৱাবা এনেকুৱা বিন্দু বাই থাকিবা কিছুমান এনেকৈ সোমাই আহিবা উত্তৰ মেৰুৰ পৰা ওলাই দক্ষিণ মেৰুত সোমাই আহিবা কম্পাছৰ এই কাটাডাল কাটাডাল এই বিন্দুটো পহুৱাই দিলে এনেকৈ দেখা পাবা এনেকৈ দেখা পাবা এনেকৈ আৰু এইবোৰে হৈছে বলৰেহা যেতিয়া এনেকুৱা বিন্দুবোৰ লগ লগাই দিবা এতিয়া সেইটো বলৰেহাডাল পাবা এইটো প্ৰেক্টিকেল তোমালোকে লিখা হিচাপে বুজাই দিলোঁ এইটো করিব লাগিব তোমালোক গম পাবা দিয়া ফার্স্ট ইয়ারত কল গম পাবা মতন হস হস পা কি কিছু এই চ্যাপ্টারত কি জানানে তোমালোক এই চ্যাপ্টারটো সেম এই চ্যাপ্টারটো সেকেন্ড ইয়ারত আছে ক্লাস 12 এ এই চ্যাপ্টারটো ফিজিক্সত আছে ক্লাছ টুৱেলভৰ তাত একেই কথাবোৰেই আছে কিন্তু তাত মেগ মেথামেটিক চিল কৰি কৰাই আছে যে এই কথাবোৰেই আছে তাত কিন্তু মেথামেটিক অৰ্থাৎ গণিত ব্যৱহাৰ কৰিছে তাত সূত্ৰ বনাইছে সেই সূত্ৰমতে অংক কৰিব লাগে আমি কিন্তু তোমালোকৰ এই কিতাপখনত সেই সূত্ৰবোৰ দিয়া হোৱা নাই তোমালোকে জাষ্ট কিছুমান আভাস দিয়া হৈছে যে এনেকুৱা হ'লে এনেকুৱা হয় বা বৈদ্যিক তাঁতৰ মাজেৰে কেনেকৈ প্ৰৱাস হ'লে কেনেকৈ মেগনেটিক ফিল্ড হয় সেইবোৰ কথা কোৱা কিন্তু ছেকেণ্ড ইয়াৰত ইন ডিটেইলছ সূত্ৰ সহকাৰে কিহৰ ওপৰত নিৰ্ভৰ কৰে কেনেকৈ পৰিৱৰ্তন হয় সকলো দিয়া আছে গতিকে ডিটেইলছত তাত পঢ়িব পাবা পঢ়ি আছোঁ আমি এইবাৰ পঢ়িম তোমালোকক থাৰ্টিন পইণ্ট টু কি হৈছে প্ৰবাসযুক্ত পৰিবাহীৰ বাবে চুম্বক ক্ষেত্ৰ মেগনেটিক ফিল্ড ডিউটু এ কাৰেণ্ট কেৰিং কণ্ডাক্টৰ তাৰমানে যিকোনো এডাল পৰিবাহীয়ে যদি বিদ্যুৎ পাৰ হৈ যায় থাকে তেনেহ'লে সেই পৰিবাহীডালৰ কেনেকৈ চুম্বক ক্ষেত্ৰ উৎপন্ন কৰে আমি শিকি আহিছিলোঁ যে প্ৰথম ভিডিঅ'ত মই কৈছিলোঁ যে প্ৰৱাসযুক্ত পৰিবাহীয়ে যে যদি কোনো এডাল পৰিবাহীৰ মাজেৰে অৰ্থাৎ তাঁৰ এডাল যিবোৰৰ মাজে কাৰেণ্ট পাৰ হৈ যায় বিদ্যুৎ প্ৰবাহিত হৈ আছে তেনেহ'লে মনত ৰাখিবা সেই পৰিবাহীডালৰ চাৰিওফালে এখন চুম্বক ক্ষেত্ৰ তাৰমানে চুম্বক চুম্বকক্ষেত্ৰ মানে কি চুম্বকৰ বল অনুভৱ হোৱা ঠাই এনেকুৱা এখন ঠাই উৎপন্ন হ'ব য'ত চুম্বকৰ বল অনুভৱ কৰিম সেইটো কথা কৈছে যে কেনেকুৱা হ'ব সেই ঠাইখনৰ কথা আমি আলোচনা কৰিম বুজি পালা ধৰা হ'ল এডাল তাঁত তোমালোকৰ ঘৰৰ কাষৰ লাইনৰ পোচ আছে ঘৰৰ কাষত সেই লাইনৰ পোচডাল তাঁতডাল দেখি পিছা তাঁতডালৰ মাজেৰে কি যাই আছে কাৰেণ্ট যাই আছে সেই কাৰেণ্টটোৰ ফলত কেনেকুৱাকৈ মেগনেটিক ফিল্ড অৰ্থাৎ চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে সেই বস্তুটো আমি পঢ়িব লাগিব অ'কে সেই বস্তুটো আমি এতিয়া পঢ়িম তাৰে আগতে অলপ কিছু কথা কৈ লওক বহুতে সুধি থাকে যে বহুতৰ কিছুমান কমেণ্ট পাওঁ মই যে বহুতে গৈ আৰু পাৰ্চনেলিও হ'লে বহুতে যে ছাৰ এনেকুৱা দাদা যে পঢ়িবলৈ মন নাযায় বা কোনেও বহু কোনেও ইমান এটা নিবিচাৰে দাদা কি কৰোঁ পঢ়িবলৈ ইচ্ছা নাযায় বা এনেকুৱা ধৰণৰ যে পঢ়িলেও ফলাফল নাপাওঁ যে পঢ়ি আছোঁ কিন্তু ৰিজাল্ট ভাল নহয় এনেকুৱা ধৰণৰ বহুতেই এটা কুৱেশ্যন সুধি আছে সেই সম্বন্ধে মই এটা কথা কওঁ মই এটা একদম সৰু এক্সাম্পল দিওঁ মই মহাভাৰত ৰামায়ণ বা মহৎলোকৰ জীৱনীৰ এক্সাম্পল নিদিওঁ তোমালোকৰ তোমালোকৰ জীৱনৰ অৰ্থাৎ বৰ্তমান যিটো পৰিস্থিতি মোবাইলৰ যুগৰে এটা একজাম্পল দিওঁ সৰু এতিয়া তোমালোকে গম পাই যাবা তোমালোকে অলকানন্দ গানটো শুনিছানে অলকানন্দ যে আগলি বাঁহৰে যে এনেকৈ গায় আগলি ৰবা মৰে মন পৰা নাই ৰবা ৰবা কি আছিল গানটো এইটো গান যে আগলি বাঁহৰে শৰালে চুপহি এই গানটো মোৰ গান মাৰত একদম কেঁচা সেই আগলি বাঁহৰে শৰালে চুপহি কাজলী জলা দুচকুৰ পতাত এই গানটো চাবাচোন এই গানটো কোনোবা বহুত ডাঙৰ ছিংগাৰে মাৰিছে নেকি তোমালোকে কোৱা জুবিনদাই গাইছে গোৱা নাই নে পাপনে গাইছে গোৱা নাই নে দীপলীনা গাইছে গোৱা নাই বহুত ডাঙৰ ছিংগাৰে গোৱা নাই এজন সাধাৰণ আমাৰ সমাজৰে থকা এজন আমাৰ সমাজ মানে অসমীয়া এজন সাধাৰণ বুলি কৈছোঁ মই ছিংগাৰ এজনে গায়ক এজনে গাইছে এই গানটো বহুত ডাঙৰ কিবা চেনেল এটাত দিছে বা মিউজিক কোম্পানী এটাৰ চেনেলত দিছে দিয়া নাই নিজৰে সৰু যে লাহৰ ঘৰত ছাবস্ক্ৰাইবাৰ আছিল নে নাই বা দিওঁতে নাছিল চাগে এনেকুৱা চেনেল এটাত দিছে কিন্তু আজি চোৱা গানটো কিমান ভাইৰেল হৈছে আজি সকলো মানুহে সেই গানটো শুনে সকলোৰে মুখে মুখে সেই গানটো শুনা বেলেগ গান নালাগে আমিতো সৰু মানুহ গানটো শুনিছা কুলদীপৰ সেই গানটো শুনিছা অলাকানন্দ গানটো শুনিছা কিবা ডাঙৰ বহুত ডাঙৰ ছিংগাৰে গাইছে নেকি গোৱা নাই আমাৰ দৰে সাধাৰণ কিন্তু তেওঁলোকে কিয় আজি ইমান ফেমাছ হৈ গ'ল কিয় ইমান মিলিয়ন ভিউজ হৈ গ'ল কাৰণ তেওঁলোকে চেষ্টা এৰি দিয়া নাছিল যে তেওঁলোকে গান গাইছে বিশ্বাস আছে নিজৰ ওপৰত যে মই ভাল গান গাইছোঁ এদিন ন এদিন সকলোৱে মানি ল'বা আৰু তুমি চাবা অলকানন্দ গানটোৰ তলত যদি কমেণ্ট বক্সত চোৱা ডাঙৰ ডাঙৰ ইউটিউবাৰ ভূষণ দা আছামিছ মিক্সাৰৰ বিকাশ দা আই লাভ ট্ৰেভেলন ফুৰ মিষ্টাৰ ৰাজা এনেকৈ ডাঙৰ ডাঙৰ ইউটিউবাৰসকলে কমেণ্ট কৰিছে সাধাৰণতে এই ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকে কমেণ্ট নকৰে ভিডিঅ'ৰ তলত কিন্তু বেলেগ নিজৰ ভিডিঅ'ৰ তলতে কমেণ্টত ৰিপ্লাই নিদিয়ে সকলোকে কিন্তু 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 সেই ভিডিঅ'টো তলত কমেণ্ট কৰিছে অৰ্থাৎ ভিডিঅ'টো তেওঁলোকে ছাপোৰ্ট কৰিছে গতিকে তোমালোকেও যদি কিবা এটা ভাল কৰিব পাৰা ভাল এটা দেখুৱাই দিব পাৰা তোমালোকক সকলোৱে ডাঙৰ ডাঙৰ চেলিব্ৰেটিবোৰেও ছাপোৰ্ট কৰি যাব গতিকে সকলোৱে চেষ্টা কৰা যে আজি হোৱা নাই কথা নাই অহাকালি নিশ্চয় হ'ব সেই বুলি মনত ৰাখি চেষ্টা কৰি যোৱা কোনে কৈছিল যে ইমান হিট হৈ যাব আমিতো সৰু মানুহ কামটো আজি মিলিয়ন পাঁচ মিলিয়ন ছয় মিলিয়ন ভিউজ হৈ গৈছে কোনে ভাবিছিল ভবা নাছিল কিন্তু চমৎকাৰ হৈ জানে মেজ চেমাই নাহিলাক তা গতিকে চমৎকাৰ হৈ যাওঁতে সময় নালাগে তোমালোকে পঢ়ি আছা কোনেও ভাবিব নাভাবিব পাৰে যে ই ষ্টেণ্ড কৰিব বা ই বহুত ভাল ৰিজাল্ট কৰি দিব দেই আমাৰ গাঁৱৰ ভিতৰত টপ কৰিব এই ল'ৰাটোৱে কোনে নাভাবিব পাৰে গাঁৱৰ এটা মানুহে নাভাবিব পাৰে কিন্তু তুমি যদি চেষ্টা কৰা এৰাতিৰ ভিতৰতে গোটেই ছিষ্টেম সলনি হৈ যাব পাৰা যে পৰীক্ষা ৰিজাল্টৰ দিনা তুমি ইয়াত আছিলা পৰীক্ষা ৰিজাল্ট দিয়াৰ ফিৰ দিনা ইয়াত আহি যাব পাৰা অ'কে সকলোৰে সন্মুখত হিৰো হৈ যাব পাৰিবা গতিকে সেইকাৰণে চেষ্টা এদি নিদিবা মনটোত সদায় ই ৰাখিবা যে মই চেষ্টা কৰিম মই আগুৱাম জয় হ'লে হ'লেও ৰিস্ক ল'ম গতিকে ৰিক্স লৈ পঢ়া যে মই ৰিক্স ল'ম পঢ়িছোঁ ভালকৈ পঢ়িম যি হয় দেখা চাব পিছত অ'কে আৰু ফেমাছ হওঁতে বা সকলোৱে মৰম দিওঁতে সময় নালাগে কিন্তু ভাইৰেল হওঁতে আজিকালি সময় নালাগে তুমি কিবা এটা ডাঙৰ কাম কৰি দিয়া ভাইৰেল হোৱা নাই হঠাৎ এনেকুৱা স্পীডত ভাইৰেল হয় মই চাইছোঁ যে কিবা এটা বস্তু ধৰা তুমি আজি কিবা এটা ইউটিউবতে হওক বা কিবা এটা গান এটা মাৰিছা গানটো তুমি ভাইৰেল হোৱা নাই কিন্তু পতকৈ চেক এৰাতিৰ ভিতৰতে পটকৈ ভাইৰেল হৈ যায় এই নতুন জামানাখনত ইণ্টাৰনেটৰ যুগত গতিকে নিজৰ বিশ্বাস ৰখা নিজে যিটো ভাল পোৱা তুমি পঢ়ি ভাল পোৱা ৰচনা লিখি ভাল পোৱা বা পৰীক্ষাত ইংৰাজীত মই ভাল এশৰ ভিতৰত এশ পাব পাৰিম বা মই অসমীয়াত ভাল অসমীয়াৰ ভিতৰত এশৰ ভিতৰত এশ পাব পাৰিম এনেকুৱা চেষ্টাবোৰ কৰিবা যাতে ফেমাছ হৈ যাব পাৰা বা নিজৰ যিটো আত্মসন্মান সেইটো বঢ়াব পাৰা অ'কে এনেই সৰু মটিভেশ্যন দেই মই ইমান এক্সপাৰ্ট নহয় মটিভেশ্যন দিয়া তথাপিও ইউটিউবত ক'লোঁ তাৰপিছত আজি আহিল তোমাৰ প্ৰবাসযুক্ত পৰিবাহীৰ বাবে চুম্বক ক্ষেত্ৰ

পঢ়ালে দিগদাৰ এনেকুৱাবোৰত বৰ অকে আৰু চৰি চৰি অলপমান তাৰপৰা মানে বাহিৰত কিবা অলপ হৈ আছে যে ওচৰে চুবুৰীয়া ঘৰৰ বিয়া চাগে বিয়া শেষ হৈছে কিন্তু আজি নেওতা বুলি কৈছে নেওতা বুজি পোৱা কইনা হাঁহ কইনা নিব আহিছে মাকে বহুত জোৰত কান্দিছে সঁচাই মোৰো মনটো দুখ লাগি গৈছে কিন্তু এতিয়া এইবোৰ নিয়ম প্ৰকৃতিৰ নিয়ম হ'বই গতিকে বহুত কান্দি আছে জগেৱে দুখো লাগে কাৰণ ইমান সৰুৰ পৰা কষ্ট কৰি ডাঙৰ দীঘল কৰিছে এতিয়া আৰু এখন ঘৰৰ পৰা বিদায় দিব সঁচাই দুখ লাগে মনত যে সৰুৰ পৰাই গা মূৰ ধুই দি সজাই নিজৰ লগত ৰাখি ইমান কষ্ট কৰি ডাঙৰ কৰে ডাঙৰ কৰি আজি আকৌ এখন নতুন ঘৰত যাব কেতিয়াবা কেনেকুৱা হয় মাকসকলৰ সদায় চিন্তা গতিকে অকে সেইবোৰ বাদ দিওঁ এতিয়া এইবোৰ নিয়ম হৈয়ে থাকিব আৰু যি হ'ব লাগে তোমালোক মোৰ পঢ়াৰ লগে লগে কিছুমান কথা কৈ যাওঁতে একদম বেয়া নাপাবা এইবোৰ কোৱা যায় থাকা মোৰ পঢ়াৰ লগে লগে যে ইয়াত তোমালোকে এটা এক্সপেৰিমেণ্ট দিছে যে পৰীক্ষা এটা দিছে কি তাত তোমালোকে কি কৈছে যে বিদ্যুৎ প্ৰৱাহৰ যিটো প্ৰয়োপাহী এডালৰ মাজেৰে যে বিদ্যুৎ প্ৰৱাহ হ'লেই চুম্বক ক্ষেত্ৰ সৃষ্টি হয় তাৰ বাবে এটা পৰীক্ষা দিছে তোমালোকে মই বুজাইছোঁ পৰীক্ষাটো আকৌ এক্সেম পৰীক্ষাটো কৈ দিছোঁ ইয়াত তোমালোকৰ এটা বেটাৰী ল'ব দিছে বেটাৰী বৰ্তনীয়ে কিবা জানা মই বাৰ নম্বৰ অধ্যায়টো শিকাইছো যিসকলে চোৱা নাই চাই ল'ব পাৰিবা বৰ্তনী বৰ্তনীটোত কি কৈছে লাইট ল'ব দিয়া নাই বা তোমাক এডাল কি কৈছে তামৰ দণ্ড এডাল এই বস্তুবোৰ পৰীক্ষাবোৰ কি কৰিবা এই পৰীক্ষাটো তোমালোকে এনে জাষ্ট মনত ৰাইজ দিবা কেতিয়াও পৰীক্ষা বুলি বৰ্ণনা কৰিব নাহে কিন্তু আহি যাবওতো পাৰে গতিকে তোমালোকে যাতে বনাই বনাই লিখি দিব পাৰা একজেক্ট লিখিব নালাগে নিজৰ ভাৱেৰে লিখিবা কি এটা বেটাৰী লোৱা হ'ল এটা ছুইচ লোৱা হ'ল তাৰপিছত এডাল তামৰ দণ্ড এডাল তামৰ দণ্ড এনেকৈ লোৱা হ'ল তামৰ হ'ল তামৰ দণ্ড এডাল লৈছা

প্ৰৱাসযুক্ত পৰিবাহী এডালৰ চাৰিওফালে চুম্বক ক্ষেত্ৰৰ সৃষ্টি হয় বুলি প্ৰমাণ কৰিব পাৰ তেতিয়া এই পৰীক্ষাটো লিখি দিব পাৰিবা যে যেতিয়া এনেকুৱা দিবা প্ৰৱাস যেতিয়া অন্য দিবা প্ৰৱাস দিয়াৰ পিছত কি কৰিব লাগিব তোমালোকে ইয়াত মই উত্তৰ দক্ষিণ চীনটো দি দিলোঁ এইটো উত্তৰ এইটো হৈছে তোমাৰ উত্তৰ দক্ষিণ ইষ্ট ৱেষ্ট এইটো জানা এইটো জিঅগ্ৰাফিত পাইছা যে এইটো হৈছে তোমাৰ কোনটো দিশ দিশবোৰ দেখুৱাই দিছোঁ এইটো চাইডে ইষ্ট অৰ্থাৎ পূব এইটো চাইডে উত্তৰ তলৰফালে দক্ষিণ এইফালে ৱেষ্ট এইটো আমি দিশটো দেখুৱাই দিছোঁ এতিয়া তুমি এটা দিগদৰ্শন যন্ত্ৰ আনা কম্পাছ ইয়াত আনা নিচা কম্পাছ এটা এইটো এটা কম্পাছ কম্পাছ কম্পাছৰ কাটাডাল আছে তাৰপিছত কি কৰিব দিছে তুমি কোন প্ৰথমতে প্ৰৱাস নিদিবা প্ৰবাহ নিদিবা তাৰমানে ছুইচটো বন্ধ কৰিছা তাৰপিছত কাটাডাল চাইছা অ'কে কাটাডাল লৰচৰ হোৱা নাই এটা উত্তৰ দিশৰ ফালে কি দিশে কৰি দেখা পাবা যে উত্তৰৰ ফালে মোৱা পোৱা উত্তৰৰ ফালে দিশ দেখুৱাইছে কিন্তু এইবাৰ তুমি কি কৰা প্ৰৱাস দি দিয়া ছুইচটো দিবা অন কৰি চুইচটো অন কৰি দিয়াৰ লগে লগে কি হ'ব এই কাটাডাল লৰচৰ কৰিব কঁপিব ধৰিবা ভাইব্ৰেট তাৰ দ্বাৰা কি বুজিলে এক নম্বৰ কথা যে ইয়াৰে চাৰিওফালে এখন চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে এনেকুৱাকৈ চুম্বক ক্ষেত্ৰ এখনৰ সৃষ্টি হৈছে এই পৰিবাহীডালৰ চাৰিওকাষে তামৰ তাঁডালৰ সেইবাবে এই চুম্বকৰ কাটাডালো কম্বাছৰ কাটাডাল লৰিছে কাৰণ কম বাছৰ কাটাডালৰ ভিতৰত কি থাকে দণ্ড চুম্বক এডাল থাকে অ'কে চুম্বকডাল কিয় লৰিছে কাৰণ এইফালে এডাল চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে এতিয়া বিদ্যুৎ দিবা চুম্বক ক্ষেত্ৰডাল লৰিব কোনমুৱা কৰিব তোমালোকৰ দিয়া আছে ৰ'বা পূব কেনেকুৱা হ'ব তোমালোকক মই দেখুৱাই দিওঁ যেতিয়া প্ৰৱাস দিবা প্ৰৱাস দিয়াৰ পিছত কেনেকুৱা হ'ব এই চোনবটো এইডাল আগতে আছিল চিধাকৈ আছিল নহয় পোন প্ৰথমতে কিন্তু এইবাৰ চিধাকৈ নহয় এইবাৰ পূবৰ ফালে মৰিব এনেকুৱা হৈ যাব পূবৰ ফালে প্ৰৱাস এনেকৈ দিয়াৰ লগে লগে এনেকৈ প্ৰৱাস যোৱাৰ লগে লগে পূৱ ষ্টৰফালে ষ্টৰফালে অৰ্থাৎ পূবৰ দিশে নোহোৱা কৰিব কম্পাছৰ কাটো এডাল মন থাকিল যে কম্পাছৰ দিশ সলনি হ'ল কাৰণ ইয়াৰ দ্বাৰা চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে তাৰডালৰ চাৰিপাশে এইবাৰ কি কৰিলা প্ৰবাহৰ দিশ সলাই দিয়া যে বেটাৰীটো উল্টা কৰি দিলা উল্টা কৰাৰ লগে লগে কি হ'ব যে বেটাৰীটো আমি উল্টা কৰি দিলোঁ প্ৰবাহৰ দিশাই সলাই দিম পজিটিভটো এইফালে দিলোঁ এনেকৈ প্ৰৱাহ দি দিলোঁ এইবাৰ এনেকৈ দিছোঁ উল্টা কৰি দিছোঁ প্ৰৱাহটো তেনেকুৱা প্ৰভাৱ তাৰপিছত কি দেখিবা আকৌ কাটাডালৰ দিশ সলনি হৈছে এইবাৰ পশ্চিমৰ ফালে গৈছে কাটাডাল পশ্চিমৰ ফালে অৰ্থাৎ বিদ্যুৎ প্ৰৱাহৰ দিশ সলোৱাৰ লগে লগে কম্পাছৰ কাটাৰ দিশো সলনি হৈছে অকে এইটো বস্তু মনত ৰাখিবা এইটোৱে তোমালোক কি বুজাব এতিয়া ইয়াৰ অৰ্থটো কি হ'ব জানা কাটাডালৰ যে বিদ্যুৎ প্ৰৱাহ যেতিয়া এনেকৈ আছিল যে এনেকৈ আছিল তেতিয়া কাটাডাল আছিল পূবৰ ফালে পূবা পশ্চিমাকৈ কিন্তু উল্টা যেতিয়া আমি বিদ্যুৎ প্ৰৱাহটো ওলোটাই দিলোঁ এইফালৰ পৰা এনেকৈ দিলোঁ তেতিয়া দিশটো কোনফালে হৈছে পশ্চিমৰ ফালে ইয়াৰ দ্বাৰা তোমালোকে কি বুজি পাবা ডাইৰেক্ট পশ্চিম নহয় উত্তৰা পশ্চিম বুলি ক'ব পাৰি উত্তৰা পূব আৰু উত্তৰা পশ্চিম যে পশ্চিমত মই জাষ্ট ভোজৰ কাৰণে কৈছোঁ পশ্চিমৰ ফালে ইয়াৰ দ্বাৰা কি বুজিলা যে বিদ্যুৎ প্ৰৱাহৰ লগে লগে সলনি কৰাৰ প্ৰৱাহৰ দিশ সলনি অৰ্থাৎ প্ৰৱাহৰ দিশ সলনি কৰাৰ লগে লগে চুম্বক ক্ষেত্ৰৰো দিশ সলনি হয় এইটো বস্তু বুজিলা পৰীক্ষা সুধিব পাৰে যে প্ৰৱাহৰ দিশ সলনি হোৱাৰ লগে লগে চুম্বক ক্ষেত্ৰৰ দিশ সলনি হয় নে নহয় তোমালোক হয় বুলি ক'বা আৰু পৰীক্ষা এটা বৰ্ণনা কৰিব দিব পাৰে তেতিয়া তোমালোকে এই পৰীক্ষাটোৰ কথা নিজৰ ভাষাৰে আৰু এই ছবিটো আঁকি দেখুৱাই দিব পাৰি বা দুয়োটা বেলেগ বেলেগকৈ ডায়গ্ৰাম আঁকিবা এইটো পৰীক্ষা কিতাপত আছে দুইশ ছাব্বিছ পেজত এইটো অ'কে বুজি পাইছা ন কথাটো তাৰ মানে কি দেখুৱাইছে যে চুম্বক কাটাৰ দিশডালে কি দেখুৱাইছে চুম্বকত কি বুলি কয় দিগদৰ্শন যন্ত্ৰ কম্পাছৰ কাটাডালে কি দেখুৱাইছে চুম্বক ক্ষেত্ৰৰ দিশ প্রবাহ সেনে কই এনটি এনে কই আছে প্রবাহ তো তৃতীয় চুম্বক চুম্বক ক্ষেত্র ঠিক এনে কই আছে জেতিয়া এনে কো হল তেতিয়া এনে হল এইটো বস্তু বুঝাই আছে চুম্বক ক্ষেত্রৰ দিকি বুজাই আছে ওকে এইনি কথা তোমালো পৰীক্ষাতো মনত ৰাখিবা তাৰ বিষয়ৰ টপিক দিছে পুন পৰিবাহীৰ মাজৰে যোৱা প্ৰবাহৰ বাবে চুম্বক ক্ষেত্র ম্যাগনেটিক ফিল ডিউ টু কারেন্ট থ্ৰু এ কন্ডাক্টর ষ্ট্ৰেট এইখিনি নেক্সট ক্লাছত বুজাম দেই এতিয়া আৰু নেক্সট ক্লাছত নহয় অ'কে এইখিনি মই গোটেইখিনি পঢ়াই দিওঁ আজি যিখিনি আৰু অলপমান পঢ়াই দিম আজি তোমালোকে ভালদৰে মন দিবা হা এতিয়ালৈকে আমি কি পঢ়িলোঁ জানানে তোমালোকে কি পালা যে পঢ়িবা সি এডালৰ বাবে অৰ্থাৎ পৰিবাহী মানে কি যাৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যায় তা বিদ্যুৎ পাৰ হৈ যায় পৰিবাহী এডালৰ মাজেৰে যদি বিদ্যুৎ পাৰ হৈ যাই আছে তেনেহ'লে এখন চুম্বক ক্ষেত্ৰৰ সৃষ্টি হয় গম পালা আৰু এই চুম্বক ক্ষেত্ৰৰ দিশ পৰিবাহীডালৰ মাজেৰে যোৱা বিদ্যুৎ প্ৰৱাহৰ দিশ সলনি কৰিলে সলনি হয় তাৰমানে যদি প্ৰৱাহৰ দিশ ধৰা হ'ল এইডাল পৰিবাহী প্ৰৱাহৰ দিশ যদি এইটো তেনেহ'লে চুম্বক ক্ষেত্ৰৰ যিটো দিশ হ'ব ধৰা হ'ল এইফালে দীঘল হয় এইফালে চুম্বক ক্ষেত্ৰৰ দিশ কিন্তু যদি আমি প্ৰৱাহটো সলাই দিওঁ ওলোটা চাইড কৰি দিওঁ যে বিদ্যুত আগতে এনেকৈ যাইছিল এইফালৰ পৰা এইফাললৈ এইফালৰ পৰা এইফাললৈ যাইছিল এনেকৈ এইফালৰ পৰা এইফাললৈ যাইছিল কিন্তু এইবাৰ সলাই দিলোঁ আমি এইফালৰ পৰা এইফালৰ অৰ্থাৎ ওপৰৰ পৰা তললৈ কৰি দিলোঁ তেতিয়া কি হ'ব প্ৰৱাহৰ দিশো সল চম্বু ক্ষেত্ৰৰ দিশো সলনি হ'ব অ'কে এয়া তোমাক কেতিয়াবা সুধিলে যে বিদ্যুৎ প্ৰৱাহৰ দিশ সলনি হৈছে নে হোৱা নাই কেনেকৈ কৈ দিবা চুম্বক ক্ষেত্ৰৰ দিশ চাবা পোন প্ৰথমতে চুম্বক ক্ষেত্ৰৰ দিশ আৰু পিছৰ বাৰত চুম্বক ক্ষেত্ৰৰ দিশ যদি একেই হৈছে তেনেহ'লে প্ৰৱাহৰ দিশ একেই আছে বুজি পাইছা তাৰমানে কি প্ৰৱাহৰ লগত চুম্বক ক্ষেত্ৰটো অৰ্থাৎ চুম্বক চুম্বকীয় যিটো বল অনুভৱ কৰিম সেইটো নিৰ্ভৰ কৰি আছে প্ৰৱাহৰ দিশৰ লগত আৰু প্ৰৱাহৰ মানৰ লগতো নিৰ্ভৰ কৰিছে এইটো তাৰ পৰীক্ষাত কেতিয়াও যদি তোমালোকৰ এক্সপেৰিমেণ্ট পৰীক্ষাটো লিখিব দিয়ে তোমালোকে লিখি দিবা যে এটা বেটাৰী লোৱা হ'ল বাৰ ভ'ল্টত এক ওৱান পইণ্ট ফাইভ ভল্টত তাৰপিছত এনেকুৱা তামৰ তাঁৰ এডাল লোৱা হ'ল এইখিনি কথা চাবি এটাৰে সংযোগ কৰা হ'ল যেতিয়া আমি বৰ্দণীটোত প্ৰৱাহ দিম তেতিয়া দেখা পোৱা যাব যে দিগদৰখন যন্ত্ৰত কাটাডাল বিক্ষেপণ হৈছে প্ৰৱাহৰ দিশ সলনি কৰিলে কি দেখা যায় বিপৰীত দিশত কাটাডাল বিক্ষেপণ ঘটিছে এইখিনি কথা লিখি দিবা নিজৰ ভাষাত নিশ্চয় সুন্দৰকৈ নম্বৰ হ'ব ডায়েগ্ৰামকেইটা মই কৈ দিছোঁ সেইকেইটা কিবা এইবাৰ পঢ়িম আমি থাৰ্টিন পইণ্ট টু পইণ্ট ওৱান পোন পৰিবাহী এডালৰ মাজেৰে বিদ্যুৎ প্ৰৱাহ পোন পৰিবাহী এডালৰ মাজেৰে বিদ্যুৎ প্ৰৱাহৰ বাবে চুম্বক ক্ষেত্ৰ অৰ্থাৎ যদি এডাল একদম চিধা একদম সিদা পরিবাহী এডাল হো তে হলে সেই পরিবাহী ডালর বিদ্যুৎ বিদ্যুৎ যুম্বক ক্ষেত্র সৃষ্টি হব সেই চুম্বক ক্ষেত্র তো কেনকা তাৰ তার কথা আমি ইয়াত কি ইয়ে পরীক্ষা দিয়া আছে এক্সপেমেন্ট কার্যকলাপ এটা দিয়া আছে সেইভাবে মো কো এই চ্যাপ্টারট কার্যকলাপ বহুত আছে অলপ অলপ মনত কার্যকলাপব মনতাই থাকবে কেটে সুধি পাৰে অ'কে দেখাত নুশুদে মই এতিয়া যিমান চাইছোঁ দেখোধা নাই কিন্তু মনত ৰখাত আপত্তি কৰা উচিত নহয় কাৰণ একদম সহজ মনত ৰাখি থৈ দিয়া মুষ্ট কৰিব নালাগে জাষ্ট তোমালোকে লিখি দিবা বুজি পালে লিখি দিব পাৰিবা পৰীক্ষাটো কি একদম সহজ কি ল'ব পাৰিছে বেটাৰী লোৱা বেটাৰী বেটাৰী ল'লা আৰু পৰীক্ষা আগত লিখিব আহিলে ইয়াত তোমালোকে বৰ্তনীখন আঁকিবাই কিতাপত আছে তোমালোকৰ আছে দুইশ সাতাইছ পৃষ্ঠাত আছে অ'কে মই চিম্পুলকৈ বুজাই দিছোঁ বৰ্তনী এটা ল'বা

যন্ত্ৰ যাৰ সহায়ত বিদ্যুৎ প্ৰৱাহৰ মান জুহিব পাৰি অৰ্থাৎ কিমান বিদ্যুৎ পাৰ হৈ যাই আছে সেইটো এই মিটাৰৰে জুহা হয় তোমালোকৰ ষ্টেপ লেজাৰ আছে ষ্টেপলেজাৰত তোমালোকে দেখা পোৱা নাই ভল্টেজ কিমান আছে সেইটো হৈছে ভল্ট মিটাৰ তাৰ যোগেদি আমি ভল্টেজ কিমান আছে দুইশ ভল্টেজ আছে এই আঢ়ৈশ ভল্টেজ আছে মন পৰে নে ঘৰত কেতিয়াবা কোৱা এই ষ্টেপ প্লেজাৰত আমি ভল্টেজ চাওঁ আৰু এই যন্ত্ৰটো হৈছে এমিটাৰ তোমালোকে অহা পাছত লেবৰেটৰী দেখা পাবা এমিটাৰত আমি কি পূজ কৰিব পাৰোঁ বিদ্যুৎ প্ৰৱাহৰ মান জুখিব পাৰোঁ অ'কে এমিটাৰ এটা ল'ব ধৰিছে এটা ৰিঅ' ষ্টেট ল'ব হৈছেট কি বস্তু মই শিকাইছিলোঁ তথাপি যদি পাহৰিছা মই কৈ দিওঁ এইটো এটা হৈছে তোমাৰ এনে এটা যন্ত্ৰ যাৰ সহায়ত তুমি প্ৰৱাহৰ মান নিয়ন্ত্ৰণ কৰিব পাৰিবা ৰ'দৰ জৰিয়তে তোমালোকৰ ফেনবোৰত চাবাচোন এটা ছুইচ থাকেনে যে ফেনৰ পাৱাৰটো কমাই দিওঁ ৰ'বা অলপ চাৰিত দিয়া পাঁচত দিয়া তিনিত দিয়া একত দিয়া মনত পৰে নে ফেনৰ পাৱাৰটো যে তোমালোকে কমাই দি থাকা সেইটো এটা হৈছে এই যন্ত্ৰটো এইটো এনেকুৱা চিম্বুলাইজ কৰা অৰ্থাৎ এনেকুৱা চীনৰৰে বুজোৱা সেইটোৰ নাম হৈছে ৰিঅ' ষ্টেট ৰিঅ' ষ্টেট বুলি কৈ চাগে অ'কে তোমালোকে চাই ল'বা ৰিঅ' ষ্টেট বুলি কৈছাগে ইয়াৰ জৰিয়তে আমি বিদ্যুৎ প্ৰভাৱৰ মানটো নিয়ন্ত্ৰণ কৰিব পাৰোঁ যে প্ৰৱাহটো বাঢ়াই দিবও পাৰোঁ কমাই দিবও পাৰোঁ অকে তাৰপিছত তোমাক এডাল পোন পৰিবাহি লোৱা তামৰ তাঁৰ এডাল তেতিয়াৰ দৰে তামৰ তামৰ পোন পৰিবাহী এডাল লোৱা শকত তামৰ তাঁৰ বুলি কৈছে ৰভা কি বুলি কিতাপৰ ভাষাত মই ক'লে ভাল পাব তাৰপিছত কি কৰিব দিছে তোমাক এখন আয়তকাৰ আয়তকাৰ চিনি পোৱা আয়ত আয়ত গণিতত পৰি আছে আয়ত এইটো কি এইটো তাৰ আয়ত যে তাৰ বিপৰীত বাৱবোৰ সমান এই আয়তকাৰ কাগজ এখন লোৱা তোমালোকৰ ডাঙৰ ডিষ্টা কাগজ আছে বা আৰ্ট পেপাৰ আছে মোটা বগা ৰঙৰ আৰ্ট পেপাৰটো সেই পেপাৰটো ল'ব দিছে আৰু কি হিচাপে ল'ব দিছে আয়তৰ আকাৰত ল'ব দিছে আৰু এই দাণ্ডাডালৰ ভিতৰত এই দাণ্ডাল অৰ্থাৎ তামৰ দাণ্ডালৰ মাজত আয়তকৰ কাগজখন এনেভাৱে সোমাব দিছে যাতে এই এংগুলটো নাইণ্টি ডিগ্ৰী হয় অৰ্থাৎ নব্বৈ ডিগ্ৰী তাক পাৰে কি বুজাব বিচাৰিছে এনেকুৱা চিষ্টেমত ৰাখিব লাগিব এইখন আয়তকাৰ কাগজ তুমি তামৰ তাঁত এইডালৰ মাজেৰে এনেকুৱা একদম সমানকৈ সোমাই দিব লাগিব এনেকৈ চিধাকৈ বুজি পাইছা কথাখিনি হ'ল এইখিনি কাম কৰিলা তাৰপিছত কি কৰি কৰিছে ৰবা এক মিনিট মই কিতাপৰ ভাষাত ক'ব পাৰিলে ভাল হ'ব কথাখিনি কিছুমান লুৰগুৰি কিতাপৰ ভাত কৈ দিছোঁ তাৰপিছত কি কৰিবা কি কৰিবা এতিয়া তুমি চাবিটো বন্ধ কৰি দিয়া ফুলি থৈ দিয়া অৰ্থাৎ চুইচটো বন্ধ কৰি দিয়া অ'কে চৌবিছ ঘণ্টামানক বিদ্যুৎ প্ৰবাহ হ'ব নিদিবা অ'কে কৰিলা তাৰপিছত কি কৰা লোৰগুৰি এতিয়া ছাৰ ক'ব লোৰ গুড়ি কি বস্তু অঁ লোহাৰ গুড়ি কৰিব পাৰি এই তোমালোকে কিছুমান যে গোল্লা দেখা পোৱা নাই মিঠাই কিছুমান মিঠাই কিছুমান দেখা পোৱা নাই দোকানবোৰত তাৰ ওপৰত সৰু সৰু কিছুমান পাত এলুমিনিয়ামৰ পাত সেনেকুৱা লোহাৰো গুড়ি কৰিব পাৰি সৰু সৰু গুৰি কৰিব পাৰি তোমালোকে সাধাৰণতে দেখা নোপোৱা এইবোৰ লেবৰেটৰীবোৰত এইবিলাক কৰা হয় আমাৰ ইয়াত ব্যৱহাৰ নহয় যাতে এলুমিনিয়ামৰ সৰু সৰু পাতবোৰ দেখা পোৱা যে মিঠাইৰ ওপৰত যে পিতল ৰঙৰ বা কি বুলি কওঁ ষ্টীল ৰঙৰ ষ্টীলৰ দৰে কিছুমান যে বস্তু চিকমিকাই থাকে কিছুমান মিঠাইৰ ওপৰত দি থাকে সেইটো হৈছে এলুমিনিয়ামৰ সৰু সৰু টুকুৰাৰ পাত আৰু তেনেকৈ আমি লোহাৰো টুকুৰা কৰিব পাৰোঁ একদম গুড়ি অৱশ্যে সেই গুড়িটো তুমি এই ডাঠক গছনৰ ওপৰত ছটিয়াই দিয়া নিমখ ছটিয়াই দিব দিছে মনত থাকি এনেকৈ ছটিয়াই দিয়া ইয়াৰ ওপৰত দিলা তাৰপিছত কি কৰিব দিছেইচটো অন কৰি দিয়া বিদ্যুৎ প্ৰৱাহ হ'বলৈ দিয়া দেখা পাবা বিদ্যুৎ প্ৰৱাহৰ মানে বিদ্যুৎ প্ৰভাৱৰ মানটো কণ্ট্ৰল কৰিব পাৰি তাৰ পিছত কি কৰিবা এই কাগজখন অলপ মানে জাষ্ট টিকল মাৰি দিয়া এনেকৈ অলপমান লৰাই দিয়া লৰাই দিয়াৰ পিছত এটা বিশেষ পৰিঘটনা তোমালোকে দেখা পাবা কি পৰিঘটনা দেখা পাবা যে এই গুৰিবোৰ যে আছিল লোৰ গুৰিবোৰ এইবোৰে কিছুমান বিশেষ সজ্জা লৈছে কিছুমান বিশেষ আকৃতি লৈছে কেনেকুৱা আকৃতি তোমালোক কৰিছোঁ ভিডিঅ'টো হৈ আছেনে নাই অ'কে ভিডিঅ'টো বঢ়িয়াকৈ শ্বুটিং হৈ আছে কাৰণ এনেকুৱা বহুত দিন হৈছে সেইকাৰণে মই চাই থাকোঁ কেনেকুৱা আকৃতি ল'ব এইটো কৰি আপোনাক লৰাই দিয়াৰ লগে লগে এনেকুৱা গোল গোল আকৃতি লব কিতাপত দেখা পাবা আৰাম চাই দেখা পাবা কিতাপত এয়া চোৱা দেখা পাইছা গোল গোল আকৃতি লৈছে কিছুমান লটুকুৰাবোৰে হয় বিদ্য়ুত প্ৰৱাহ দিয়াৰ পিছত কি হৈছে যে কিছুমান গোল গোল আকৃতি দেখা দিছে এইবোৰ কি আকৃতি লৈছে বিত্তীয় আকৃতি অৰ্থাৎ বিত্ত এটা আকৃতি হৈছে যে এনেকুৱা কিছুমান বিত্তৰ দৰে হৈছে মই তোমাক আঁকি দেখুৱাইছো এনেকুৱা বিত্ত তাঁৰডালৰ চাৰিওফালে আগষ্টনৰ পৰা লোহাৰগুৰিবোৰে কিছুমান বৃত্ত আকৃতিৰ সৃষ্টি কৰিছে আৰু এই বৃত্তবোৰ কি এক কেন্দ্ৰীয় বৃত্ত মনত ৰাখিবা এক কেন্দ্ৰীয় তাৰমানে এই আটাইবোৰ বৃত্ত বহুতকেইটা বৃত্তৰ সৃষ্টি হৈছে লোৰগুৰিত কিন্তু প্ৰত্যেকটোৰে কেন্দ্ৰ এটাই যে এইটো কেন্দ্ৰৰ মাজত তাঁৰডালৰ মাজত বিন্দুটোৱে হৈছে কেন্দ্ৰ এক কেন্দ্ৰীয় বৃত্তৰ সৃষ্টি হৈছে ঠিক এই কথাখিনি কথে কিতাপ কৈছে তাৰপিছত এই এক কেন্দ্রীয় বৃত্তসমূহ কি সূচাই প্ৰশ্ন এটা সুধিছে যে এই এক কেকেন্দ্ৰীয় বৃত্তসমূহ যে সৃষ্টি হ'ল কিয় হ'ল তোমালোকে ক'ব পাৰিব লাগিব কিয় এনেকুৱা হৈছে তোমালোকে আগতে এটা এক্সাম্পল দিছিলো মনত আছেনে বলরেখার কথা মনত আছে বলরেখার কথা কমতে মানে এটা এক্সাম্পল দিছিল তাতো কি হয় বল জায়গা থাকে সেই ঠাইক লিপুর আকৃতি লয় গিক এই বিশেষ আকৃতি তো মানে কি কি আছে বলরেখা আছে তার মানে বৃত্তকার বলরেখা আছে কইসম্বক চুম্বক চারিও ফালে কি কোথা চুম্বক এডালের চারিও ফলে কিছু কাল্পনিক বল বলরেখা বলে কোয়া হয় যত চুম্বকৰ বল অনুভৱ হয় গতিকে যদি চুম্বক দণ্ড চুম্বক এডাল লোৱা তাৰ চাৰিওফালে লোৰ গুৰি ছটিয়াই দিয়া কেনেকুৱা আকৃতি লৈছিল এই চুম্বক বলৰে শাকবোৰত আকৃতি লৈছিল গতিকে ইয়াত কি হৈছিল ইয়াত চুম্বক নাই ইয়াত কি হৈছে পৰিবাহী এডাল আছে যাৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হৈছে এই বিদ্যুৎ প্ৰবাহিত হোৱা পৰিবাহীডালৰ কাষত যেতিয়া আমি লোৰ গুৰি ছটিয়াই দিলোঁ কিছুমান বিশেষ আকৃতি লৈছে গ'ল গোল আকৃতি আৰু এই গোল গোল আকৃতি কি হৈ যাইছে চুম্বক বলৰে শাক হৈ যাইছে তাৰমানে কি এই পৰিবাহীডাল চুম্বকলৈ পৰিৱৰ্তন হৈছে তাৰমানে ইয়াৰ চাৰিওফালে এটা চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে বুজি পালা কনচেপ্টটো চুম্বকৰ দিশৰ ক্ষেত্ৰত দিশ কেনেকৈ কৰিব বিত্তটোৰ এটা বিন্দুত এতিয়া হ'ল বুজি পালো এইখিনি কথা যে কি হৈছে এটা চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে তাৰ ডালৰ চাৰিওফালে বিদ্যুৎ প্ৰৱাহৰ ফলত পোন পৰিবাহী এডালৰ চাৰিওফালে এডাল চুম্বক ক্ষেত্ৰৰ সৃষ্টি হৈছে আৰু এই চুম্বক ক্ষেত্ৰত যিবোৰ বলৰেহা আছে সেইবোৰ এক কেকেন্দ্ৰীয় বৃত্ত হৈছে তাৰমানে বহুত কেইটা বৃত্ত যাৰ কেন্দ্ৰ এটাই এতিয়া প্ৰশ্ন আহিল যে চুম্বক ক্ষেত্ৰৰ কি লিখিম দিগদৰ্শন যন্ত্ৰ দিগদৰ্শন যন্ত্ৰ আনি যেতিয়া চাবা দেখা পাবা কি দেখুৱাব প্ৰবাহৰ লগত যদি প্ৰবাহ হৈছে এনেকুৱা প্ৰবাহ যদি এনেকুৱা হৈ আছে তেনেহ'লে দিগদৰ্শন যন্ত্ৰ তুমি এটা যিকোনো বিন্দুত বহুৱাই দিয়া বলৰেখাৰ যিকোনো এটা বিন্দুত বহুৱাই দিলে দিগদৰ্শন যন্ত্ৰ কি দেখাব এইটো দেখা দিব অ'কে ইয়াত স্পষ্ট হোৱা নাই এইবোৰ চাৰ্জ বুজাৰ কাৰণে কৈছোঁ হা পৰীক্ষাত তোমালোকে নিজৰ ভাত বঢ়িয়াকৈ লিখিবা এনেকুৱাকৈ দেখা দিবা যে এই বৃত্তটোৰ চাৰিওফালে পইণ্টবোৰত দিলে তাৰমানে বৃত্ত এটা পাই যাম অ'কে দ্বিগদৰ্শন যন্ত্ৰ কাটা এনেকুৱাকৈ দেখুৱাব ইয়াত এনেকুৱা দেখাব যে এক কেন্দ্ৰীয় বৃত্তটো চাৰিওফালে ঘূৰি থাকিব কাটাডাল যদি আমি এনেকৈ ঘূৰাই থাকোঁ অ'কে এতিয়াও কি কৈছে যদি প্ৰৱাহৰ দিশ সলনি কৰি দিওঁ যে প্ৰৱাহটো আমি উল্টাই দিলোঁ এনেকুৱা কৰি দিলো তেতিয়া কি হ'ব তেতিয়া কি হ'ব দিগদৰ্শন যন্ত্ৰৰ কাটাৰ দিশো সলনি হ'ব যদি আপোন প্ৰথমতে এনেকুৱা কৈ আছিল এইবাৰ কি হ'ব ওলোটা হৈ যাব এনেকুৱা হৈ যাব এইখিনি কথা প্ৰবাহৰ লগত প্ৰবাহৰ দিশৰ লগত চুম্বক সলনি হৈছে এইটোৱে আৰু কি প্ৰমাণ কৰিছে যে এটা সৃষ্টি হৈছে পোন পৰিবাহী এডালে কেনেকুৱা বলৰেখাৰ সৃষ্টি কৰে বা কেনেকুৱা চুম্বক ক্ষেত্ৰৰ সৃষ্টি কৰে এক কেন্দ্ৰীয় বৃত্তৰ অ'কে এক কেন্দ্ৰীয় বৃত্তকাৰ চুম্বক ক্ষেত্ৰ বুলি ক'লেও ভুল নহ'ব এইবাৰ কি কৰি পৰিছে এইবার তোমাল এটা কার্য এই কার্যকলাপে কইছে যে যদি এইবার আমি কি করিলো এই রেট এইটো কে দিছিল প্রবাহর মান হলনি কৰিবলৈ ইয়াক ব্যবহার করে যদি আমি প্রবাহর মান কমাই দিউ এ কি কৰিছে যে এই একদম ইম্পটেণ্ট মন দিয়া যদি আমি প্ৰৱাহৰ মান কমাই দিওঁ যে এইবাৰ কি কৰিছোঁ এই ৰিঅ ষ্টেটটো ব্যৱহাৰ কৰি বিদ্যুৎ প্ৰৱাহৰ মানটো কমাই দিছোঁ কমাই দিয়াৰ লগে লগে কি লক্ষ্য কৰিবা দেখি পাবা যে কমাই দিয়াৰ লগে লগে এই কি কৈছে যি আমাৰ বৃত্তবোৰ সৃষ্টি হৈছিল এই বৃত্তবোৰত যেতিয়া আমি দিগদৰ্শন চুম্বক যন্ত্ৰটো দিছিলোঁ তেতিয়া আমি এটা দিশ দেখা পাইছিলোঁ সেই দিশটোৰ হিচাপে আকৃতি লৈছিল বৃত্তটোৰ আকৃতি হিচাপে দিশ লৈছিলোঁ যদি আমি প্ৰৱাহ বঢ়াই দিওঁ বা প্ৰৱাস কমাই দিওঁ পোন প্ৰথমতে লৈছোঁ প্ৰৱাস যদি বাঢ়াই দিওঁ যে বহুত বৃদ্ধি কৰি দিলোঁ প্ৰৱাহ বিদ্যুৎ প্ৰৱাহ তেতিয়া কি হ'ব এই বৃত্তবোৰ আৰু ডাঙৰ হৈ যাব কি হ'ব এই বৃত্ত আকৃতি যে লৈছিল লুৰগুৰিবোৰে সেইবোৰ আৰু ডাঙৰ হৈ যাব এইবোৰ এনেকুৱা ডাঙৰ হৈ যাব এনেকুৱা ডাঙৰ হৈ যাব অ'কে এনেকুৱা ডাঙৰ হৈ যাব বুজি পালা যে বিত্তৰ আকৃতি ডাঙৰ হৈ যাব আৰু দীঘদৰ্শন যঁতৰ কা দীঘৰ্শন অৰ্থাৎ কম্পাষ্টত কাটাৰ বিক্ষেপণ বেছি হ'ব আগতে যদি এনেকুৱা আছিল এইবাৰ এনেকুৱা হৈ যাব অ'কে বেছি দীঘ কাটাৰ বিক্ষেপন হ'ব তাৰমানে কি বুজাইছে চুম্বক প্ৰাবল্য অৰ্থাৎ চুম্বক ক্ষেত্ৰৰ মান বৃদ্ধি পাইছে ইয়াৰ দ্বাৰা কি বুজা যায় ইয়াৰ দ্বাৰা তোমালোকে লিখিবা প্ৰৱাহৰ মান বাঢ়িলে বিদ্যুৎ প্ৰৱাহৰ পোন পৰিবাহীডালৰ মাজেৰে প্ৰৱাহৰ মান বাঢ়িলে কি কয় দিগদৰ্শন দিগদৰ্শন লিখি ল'বা তোমাৰ নোট হিচাপে লিখি ল'বা কি যে পোন পৰিবাহী এডালৰ মাজেৰে প্ৰবাহৰ মান বাঢ়িলে পোষ্ট কৰি লিখি ল'বা প্ৰৱাহৰ মান বাঢ়িলে দিগদৰ্শন যন্ত্ৰৰ কাটাৰ বিক্ষেপন বেছি হয় ইয়াৰ অৰ্থ এইয়ে যে তাৰৰ মাজেৰে যোৱা প্ৰৱাহ বাঢ়িলে বিন্দুত ক্ষেত্ৰৰ বুজি পালা কনচেপ্টটো বুজি পালা যে প্ৰৱাহৰ মান যিমান বাঢ়িব প্ৰবাহ বিদ্যুৎ প্ৰবাহ বাঢ়ি গলে চম্বক ক্ষেত্ৰৰ মান সিমান বৃদ্ধি পাব প্ৰদত্ত বিন্দুটাত কাৰণ বিক্ষেপন বৃদ্ধি পায় আপোনালোকে প্ৰশ্ন সুধিব পাৰে যে পোন পৰিবাহী এডালত বিদ্যুৎ প্ৰৱাহৰ মান বৃদ্ধি পালে চুম্বক ক্ষেত্ৰত বৃদ্ধি পাব নে হ্ৰাস পাব তোমালোকে মনত ৰাখিবা বৃদ্ধি পাব কিয় বৃদ্ধি পাব যদি আমি যিকোনো এটা বিন্দুত দীৰ্ঘদৰ্শন যন্ত্ৰৰ কাটা দেখুৱাই দিওঁ তাত বিক্ষেপণ বাঢ়িব ইয়াৰ অৰ্থ এইয়ে যে সেই বিন্দুটোত কি হৈছে চুম্বক ক্ষেত্ৰৰ মান বাঢ়িছে বা চুম্বক প্ৰাবল্য বৃদ্ধি পাইছে ঠিক তেনেদৰে যদি আমি প্ৰবাহৰ মান কমাই দিওঁ প্ৰৱাহৰ মান কমাই দিলে চুম্বক ক্ষেত্ৰৰ মানুহ কমাই যাব দিগ দিগদৰ্শন যন্ত্ৰৰ বিক্ষেপনো কমিব চুম্বক ক্ষেত্ৰৰ মানুহ কমি যাব অ'কে এতিয়াৰ পৰা কি বুজি পেলা যে চুম্বক ক্ষেত্ৰৰ মান পৰিবাহী এডালত চাৰিওফালে যিটো চুম্বক ক্ষেত্ৰৰ জন্ম হয় সেই চুম্বক ক্ষেত্ৰটোৰ মান কিহৰ ওপৰত নিৰ্ভৰ কৰে প্ৰৱাহৰ ওপৰত ওতপ্ৰতভাৱে নিৰ্ভৰ কৰে প্ৰৱাহৰ দিশৰ ওপৰতো নিৰ্ভৰ কৰিব প্ৰৱাহৰ মানৰ ওপৰত অৰ্থাৎ কিমান প্ৰৱাহ দিছা তাৰ ওপৰতো নিৰ্ভৰ কৰিব অ'কে বুজি পালা কনচেপ্টটো তোমালোকে এই বস্তুটো এটা সৰু সৰু এক প্ৰেক্টিকেল কৰি চাব পাৰা যদি তোমালোকে মনত এতিয়াও ক্লিয়াৰ হোৱা নাই তোমালোকৰ ঘৰত তামৰ তাঁৰ আছে সৰু তামৰ তাঁৰ এই তোমালোকে ফেন চেন এইবোৰত যে থাকে কপাৰৰ তাঁৰ তাম নহয় ছৰে কপাৰ কপাৰৰ তাঁৰ কি কৰিবা গজল এটাৰ গজল এটা ল'বা লোহাৰ গজল এটা লৈ এনেকৈ মেৰিয়াবা পূৰা একদম এনেকৈ মেৰিয়াই দিবা এই মূৰৰ পৰা সি মূৰলৈকে তাৰপিছত কপাৰৰ তাঁৰ দুডালত কি কৰিবা দুই মূৰে এটা বেটাৰী লগাই দিবা তাৰপিছত চাবা চুম্বকডাল লোৰ গজালটো যদি তুমি বেলেগ লোৱা থকা বস্তুৰ ওচৰত লৈ যোৱা কি হ'ব চুম্বক হৈছেহি লোৰ গজালটো চুম্বক টানী লৈ আহে তোমালোকে পৰীক্ষা কৰি চাব পাৰিবা কি কৰিবা গজাল এটা ল'বা তাত তাঁৰডাল মেৰিয়াবা এই তাঁৰডালত দুই মূৰটো মোৰ এটা বেটাৰী কানেক্ট কৰি চাই দিবা তামৰ তাল লাগিব খালি ইয়াৰ পিছত এটা কথা হৈছে তোমালোকৰ এই পৰীক্ষাটোৰ এটা কথা হৈছে যে এই তাঁৰডাল যিডাল তাঁৰ আছিলে তামৰ তাঁৰ যিডাল আছিল মোটা তামৰ তাঁৰডাল এই তাঁৰডালৰ এই তাঁৰডালত তুমি যিমান দূৰত যাই থাকিবা ধৰক ইয়াত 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 যিমান দূৰত যাই থাকিবা সিমানে কি হ'ব চুম্বক ক্ষেত্ৰৰ মান কমি যাব অৰ্থাৎ তাঁৰডালৰ যিমান ওচৰত থাকিবা সিমান চুম্বক ক্ষেত্ৰৰ মান বেছি হ'ব তাঁৰ ডালৰ পৰা যিমান দূৰত যাবা সিমান চুম্বক অ'কে ভিডিঅ'টো কটা গৈছিল চৰি এই স্পেচ প্ৰব্লেম কৈ থাকো সদায় যে কি কৈছিল তাঁৰ ডালৰ পৰা যিমান দূৰত যাবা এইডাল তাৰ ইয়াৰে পৰা যিমান দূৰত যাবা সিমানেই চুম্বক ক্ষেত্ৰৰ মান কমি যাব কিয় কমি যাব একদম সহজ কথা কাৰণ তাত কি হ'ব যিবোৰ বলৰ ৰেখা আছে সেই বলৰেখাবোৰ কমকৈ থাকিব বলৰেখা কোনবোৰ এইবোৰ বলৰ এষা কিন্তু গ'ল গ'ল ইয়াত তেনেকুৱা ডাঙৰ বলৰেখা থাকে যাৰ বাবে কম থাকে তাৰমানে বলৰেখাৰ ঘনত্ব য'ত বেছি তাত চুম্বক ক্ষেত্ৰ বেছি গতিকে যিমান দূৰত যাম মনত ৰাখিবা কি তাঁৰ ডালৰ পৰা আমি যিমান দূৰত যাম চুম্বক ক্ষেত্ৰৰ মান সিমান কমি যাব ওচৰত বেছি দূৰত কম অ'কে এইটো কথা মনত থাকিল তাৰপিছত এটা কথা মনত ৰাখিবা নোট কৰিছে লিখি ধৰিব পাৰে সেইখিনি কথা যে চুম্বকৰ তাঁৰ ডালৰ পৰা যিমান দূৰত যোৱা যাব সিমানে চুম্বক ক্ষেত্ৰৰ মান কমি যাব লগতে কিছু এটা কথা মনত ৰাখিবা এই চুম্বক ক্ষেত্ৰৰ যিটো দিশ দিশটো কেনেকৈ চাওঁ আমি দিগদৰ্শন যন্ত্ৰ অৰ্থাৎ এই কম্পাছৰ জৰিয়তে চাওঁ যিটো বিন্দুত দিশ লাগে ধৰা এই বিন্দুটোত দিশ লাগে তোমাক যে চুম্বক ক্ষেত্ৰৰ দিশ কোনফালেনো এনেকুৱা প্ৰশ্ন হ'ল মনত কেনেহ'লে কি কৰিবা এটা কম্পাছ ল'ব লাগিব এনেকুৱা দিগদৰ্শন যন্ত্ৰ সেই বিন্দুটোত বহুৱাই দিবা তাৰপিছত কম্পাছৰ কাটাডাল চাবা যিটো ফালে যাব যিটো ফালে কম্পাছৰ কাটাডাল চাব সেইটো হৈছে চুম্বকৰ দিশ চুম্বকক্ষেত্ৰৰ দিশ বুজি পাৰিলা এই বিন্দুটোত লাগে ধৰা হ'ল তোমাক যে চুম্বকক্ষেত্ৰৰ দিশ কোন ভালে সেই বিন্দুটোত তুমি কম্পাছটো বহুৱাই দিয়া দীঘল যন্ত্ৰটো বহুৱাই দিলা তুমি দীঘদৰ্শন যন্ত্ৰৰ কাটাডাল চোৱা কাটাডাল থাকে নহয় সেই কাটাডাল চোৱা কোনটো দিশে আছে কাৰ চিন্তাৰ কোনটো দিশে আছে চোৱা যিটো দিশত থাকিব সেইটোৱেই হ'ব চুম্বক ক্ষেত্ৰৰ দিশ আৰু এটা কথা একদম মনত ৰাখিবা তুমি যদি বলৰেখাবোৰ আঁকিব জানা বলৰেখা যিটো দিশত আছে সেইটো দিশেই চুম্বক ক্ষেত্ৰৰ দিশ হ'ব অ'কে কিন্তু তথাপিও কনফিউজ লাগে যে এইটো চাইডে মানে ওলটা ছাইড নে ওপৰৰ ছাইড তেতিয়া তোমালোকে কম্পাছৰ জৰিয়তে চাব পাৰিবা গতিকে এক্সপেৰিমেণ্টটো মনত ৰাখিবা কেতিয়াবা যদি সোধে এনেকুৱা যে তাৰ পৰীক্ষা বৰ্ণনা কৰা পোন পৰিবাহীৰ বাবে এইটো এক্সপেৰিমেণ্ট তোমালোকে নিজৰ ভাষাত লিখি দিলে হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্কচ পাবাই অ'কে তাৰপিছতে এটা দিছে তোমালোকৰ বুঢ়া আঙুলি নীতি সুৱৰ বুঢ়া আঙুলি নীতি ৰাইট হেণ্ড থাম ৰোল একদম ইম্পৰ্টেণ্ট কুৱেশ্যন লিখি লোৱাচোন পোন প্ৰথমতে সোৱাতৰ বুঢ়া আঙুলি নীতি কি বা ৰাইট হেণ্ড থাম ৰোল কাক বোলে অকে কুৱেশ্যন লিখি লোৱা কেমেৰা সোঁহাতৰ বুঢ়া আঙুলি নীতি কি তোমালোকে পোষ্ট কৰি লিখি ল'বা মই কৈ দিছো এবাৰ এটা কৈ দিম যে প্ৰবাস চুক্ত পোন পৰিবাহী এডালৰ চৰি এইখিনি কাটি দিয়াচোন সোঁহাতৰ বুঢ়া আঙুলি নীতি হ'ল বুলি দি পেলাই দিয়া তাৰপিছত সু হাতেৰে এনেদৰে ধৰিছা বুলি কল্পনা কৰা যাতে বুঢ়া আঙুলিটো প্ৰৱাহৰ দিশত মূৰ কৰি থাকে তেনে অৱস্থাত অৱস্থাত তোমাৰ বাকী আঙুলি কেইটাই চুম্বক ক্ষেত্ৰৰ চুম্বক ক্ষেত্ৰৰ বলৰেখাৰ দিশত পৰিবা এইডাল মৰিয়াই ৰাখিব ইয়াক সোঁৱাটৰ বুঢ়া আঙুলি নীতি বুলি জনা যায় এইখিনি কথা তোমালোকে পোষ্ট কৰি লিখি ল'বা তাৰ এতিয়া মই বুজাই দিছোঁ সোঁৱাটৰ বুঢ়া আঙুলি নীতি এতিয়া যে মই ক'লো যদি এইডাল তাৰ আছে ইয়াত এটা দিশত প্ৰভাস যাই আছে ধৰা এনেকৈ প্ৰভাস যাই আছে তেতিয়া তোমাক পৰীক্ষাত সুধিলে বা তোমাক কোনোবা ল'ৰাজনে সুধিলে যে চুম্বক ক্ষেত্ৰৰ দিশ কোন ভালে অ'কে চুম্বক ক্ষেত্ৰৰ দিশ কোন ভালে তোমাৰ হাতত কম্পাছ নাই কেনে কৈছা চাইণ্টিষ্ট এজনে এটা দিছে সোঁৱাটৰ বুঢ়া আঙুলি তোমালোকে নিজৰ ভাষাটো লিখিব পাৰা এই কিতাপত যেনেকৈ আছে তেনেকৈ লিখিব পাৰা যে প্ৰৱাহৰ যিটো দিশত যায় হ'ল এইটো দিশত প্ৰৱাহ যাই আছে সেই দিশত তুমি তোমাৰ বুঢ়া আঙুলিটো সোৱাতৰ সাঁতৰ বুঢ়া আঙুলিটো সেইটো দিশত কৰি দিয়া প্ৰভাৱ ওপৰদেহীন যাই আছে চোৱা গতিকে মই আঙুলিটো ওপৰদেহেন কৰি দিলোঁ দি বাকী আঙুলিকেইটা এই বাকী আঙুলিকেইটা এইকেইটা আঙুলি তুমি এনেকৈ মুঠা মাৰি দিয়া দেখিলা মুঠা মাৰি দিলোঁ এই মুঠা মাৰি দিয়া আঙুলিকেইটাৰ যিটো দিশ দিশ হ'ব সেই দিশটোৱে হৈছে তোমাৰ চুম্বক ক্ষেত্ৰৰ দিশ অৰ্থাৎ চুম্বকৰ বলৰেখাৰ দিশ কাৰণ বলৰেখাৰ দিশেই হৈছে চুম্বক ক্ষেত্ৰৰ দিশ জানোৱেই আমি কাৰণ চুম্বকৰ দিগতৰ সং কোনটো দিশ দিশাই যিটো দিশত বলৰেখাবোৰ গৈ আছে এইটাই চুম্বক চুম্বকক্ষেত্রের দিক বা চুম্বক বলরেখার দিক ইয়াকে তোমাকে সুহাতত বুড়া আঙুলি নীতি কোৱা হয় এটা কুয়েশন আছে এই তোমালোকে নিজে ট্রাই করবা ধর অল্প প্রবাহ এনেছে গতি প্রবাহ আছে তুমি বুড়া আঙুলি তো এনে যে বাকি কেটা আঙুলি মূর মারা চা বাকি কেটা আঙুলি কোন ফালে দিছে ভিতর ভালে তার প্রভাহও ভিতর ভালো তার চুম্বকক্ষে এখন এই ভিতর অল্প সুমালে সুমায় যাওয়া এইটা তার আঙুলি দিলা বাকী এইটো দিশ তাৰমানে এনেকুৱা ছিষ্টেমত চুম্বক ক্ষেত্ৰ আছে অ'কে বুজি পালা যদি প্ৰভাৰটিৰ তলফালে হয় তলফালে তলফালে হ'লে এইটো চাইড উল্টা ইয়াৰে উল্টা এইটো হৈছে বুঢ়া আঙুলি নেটি বুঢ়া আঙুলিৰ জৰিয়তে তোমাৰ যদি কম্পাছ নাই তেনেহ'লে বুঢ়া আঙুলিৰ জৰিয়তে তুমি দিশটো চাব পাৰা এইটো সোৱাদত বুঢ়া আঙুলি নেটি কেতিয়া পৰীক্ষাত আহিব পাৰা এতিয়া প্ৰশ্নাৱলী চোৱাচোন কি দিশ সুধিছে কেমেৰাত উঠি আছে প্ৰশ্ন বুলি ধৰিছে এডাল দণ্ড চুম্বকৰ কেইঘৰ চুম্বক বলৰেহা বৰ অংশ কৰি দিছোঁ তোমালোকক বলৰেহা দুই নম্বৰ প্ৰশ্ন উঠিছে চুম্বক বলৰেহা ধৰ্ম তালিকাভুক্ত তোমালোকক কৰি দিছোঁ ধৰ্ম তাৰপিছত চোৱা তিনি দুডাল চুম্বক বলৰেহা কিয় পৰস্পৰ তোমালোকক কৈছোঁ মই তিনি দুটা কুৱেশ্যন আমি যি পাঠটো পঢ়াৰ মাজতে আলোচনা কৰিছোঁ পাঠটো পঢ়ি তোমাৰ সকলোবোৰ কুৱেশ্যন ক্লিয়াৰ হৈ যায় তথাপিও তোমালোকে কৰিবা ভালকৈ লিখিবা ভালকৈ আজিলৈ ইমানতে এৰিছোঁ তোমালোকক বাকী কিবা যদি ফুল ফানকি হৈছে ক্ষমা কৰিবা বহুত কিবা বাহিৰা কথা ক'লোঁ না তাৰ বাবে যদি মই বেয়া পাইছোঁ আৰু চৰি তাৰ বাবে বাকী সকলোৱে নিজে ভালকৈ পঢ়িবা আৰু যিমান পাৰি আনক সহায় কৰিবা যিখিনি পাৰা তোমালোকৰ লগ বন্ধুৰ লগত মিলি জুলি চলাৰ চেষ্টা কৰিবা বাকী ভগৱানৰ ওপৰত বিশ্বাস ৰাখি ভালকৈ পঢ়া আল্লাহ ভগৱানৰ ওচৰত বিশ্বাস ৰাখি ভালকৈ পঢ়ি শুনি যোৱা নিশ্চয় ভাল হয় অ'কে ভাল কাম কৰি চোৱা ভাল ভাল ভালে আগবাঢ়ি যোৱা আৰু নিজৰ যিটো প্ৰতিভা আছে তাক সদায় বিশ্বাস ৰাখিবা তুমি গান ভালকৈ গাব জানা তুমি ভালকৈ ৰচনা লিখিব জানা তুমি ইংৰাজী ক'ব জানা তুমি অসমীয়াত ভাল তুমি ভালকৈ মাছ মাৰিব জানা বৰশী বাব ভালকৈ জানা তুমি ভালকৈ ক্ৰিকেট খেলিব জানা তুমি ভালকৈ হকী খেলিব জানা যিটো জানা সেইটোৰ ওপৰত সদায় বিশ্বাস ৰাখা আৰু সেইটো দিশত নিজকে আৰু ভাল কৰি যোৱা ভাল কৰি লৈ যোৱা তুমি গান গাব জানা গানত নিজকে আৰু যিমান পাৰি ইম্প্ৰুভ কৰি লৈ যোৱা কিন্তু পঢ়া বাদ দি ন পঢ়াটো লাগিব কাৰণ আজি তুমি ইয়াত আছা তুমি ধৰা লোকা অহাকালি গায়ক হ'ল তুমি ইংৰাজী ক'ব নাজানা যে তুমি বোলে বাদ দি মই পঢ়া চঢ়া নকৰোঁ মই সোধোঁ গানেই গাম তুমি ইংৰাজী নাজানো তোমাক বাহিৰৰ দেশৰ মাতিলে তুমি কেনেকুৱা কথা পাতিবা বেলেগৰ লগত যোৱা সেইবাবে পঢ়াখিনিও মেইনটেইন কৰিব লাগে কোনোবা পঢ়াত ভাল পঢ়াত আগবাঢ়ি যোৱা কোনোবা গানত ভাল গানত আগবাঢ়ি যোৱা কিন্তু পঢ়াটো লগে লগে আগবাঢ়ি লৈ যাবা এইখিনিয়ে ক'লোঁ ধন্যবাদ জয় আহোম নেক্সট ভিডিঅ'ত অঁ চৰি নেক্সট ভিডিঅ'ত আহিব ইয়াৰ পিছত তোমালোকে এই ভিডিঅ'টো তলত প্লে'লিষ্টৰ লিংক থাকিব এই প্লে'লিষ্টত আটাইবোৰ ভিডিঅ' আহি আছে যদি তোমালোকে দেৰিকৈ চাইছাটো আহি পাইছেই চাগে আৰু যদি যিসকলে সোনকালে চাইছা আহি পাব তোমালোকে প্লে'লিষ্টটোত চাই থাকিব পাৰিবা যিখিনি বাৰু সহায় কৰি যা অঁ বাকী ধন্যবাদ